নমস্কাৰ আসাম টকছৰ বিশেষ অনুষ্ঠান ৰিপৰ্টাৰ্ছ পইণ্টলৈ মই কমলেশ বৰ্মনে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শকসকল, আমি সকলোৱে জানো বৰ্তমান আমি কি এটা ছিটুৱেশ্যনত আমি জীয়াই আছোঁ বা জীৱন নিৰ্বাহ কৰি থাকিব লগা হৈছে। কোভিড পৰিস্থিতি এতিয়াও অসমত শান্ত হোৱা নাই। আজি শিক্ষামন্ত্ৰী ডাঙৰীয়াই এখন সংবাদমেল যোগে এই কথা ঘোষণা কৰিছে যে কামৰূপ মেট্ৰ'ত কিছু সংক্ৰমণৰ শতাংশ হ্ৰাস পাইছে, যদিও গ্ৰাম্য অঞ্চলত সংক্ৰমণৰ সংখ্যা কোনো কাৰণতে হ্ৰাস পোৱা নাই। এটা উদ্বেগজনক তথ্য আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমত জনাবলৈ দিছে। ইয়াৰ লগতে আমি দেখিবলৈ পাইছোঁ কোভিড মহামাৰীৰ লগতে সকলো শ্ৰেণীৰ লোক ক্ষতিগ্ৰস্ত হৈছে। ব্যৱসায়ৰ পৰা আৰম্ভ কৰি সকলো শ্ৰেণীৰ লোক ক্ষতিগ্ৰস্ত হৈছে, কিন্তু আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হোৱা যেন অনুভৱ হৈছে ৰাজ্যখনৰ শিক্ষাৰ্থীসকল। কাৰণ সন্মুখত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ কথা আমি সকলোৱে জানো। এই পৰীক্ষা অনুষ্ঠিত হোৱা নোহোৱাক লৈ আজি পৰ্যন্ত সুস্পষ্ট নীতি গ্ৰহণ কৰিব পৰা নাই ৰাজ্য চৰকাৰখনে। তাৰ বিপৰীতে আন আন যিখিনি অধ্যয়নৰত শিক্ষক ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীৰ ওপৰতো কিন্তু এতিয়া যথেষ্ট মানুহৰ পৰিছে, বহু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছে এই ছাত্ৰ ছাত্ৰীসকল। যদিও বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ এই সময়ছোৱাত অনলাইন ক্লাছ বা অনলাইন পাঠ্যক্ৰমৰ জৰিয়তে ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিছে শিক্ষা বিভাগে, আৰু ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰা হৈছে যে যোৱাকালিৰ দিনটোৰ পৰা অসমত যে অনলাইন যি ক্লাছ, সেই ক্লাছ আৰম্ভ হ'ব বুলি ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰিছে। কিন্তু এই অনলাইন ক্লাছ এই শব্দটোৱে বা এই কাৰ্যটোৱে অসমৰ যি ছাত্ৰ সমাজ আছে বা ছাত্ৰী সমাজ আছে বা অসমৰ যি অধ্যয়নৰত শিশুসকল আছে, এইসকলক কি ধৰণে উপকৃত কৰিব পাৰিব? কাৰণ এটা নোহোৱা নোপোজা কথা আমি দেখিবলৈ পাইছোঁ আমাৰ অসমৰ আমাৰ যিখন সমাজ আছে, এই সমাজখনৰ কাৰণে এই শব্দটো অতিকৈ নতুন। কাৰণ বিগত বৰ্ষৰ পৰা এই শব্দটোৰ লগত আমি চিনাকি হৈছোঁ, কিন্তু বিগত বৰ্ষতো অনলাইন ক্লাছ আৰম্ভ হৈছিলে, অনলাইন পাঠ্যক্ৰম গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলে। কিন্তু এই অনলাইন ক্লাছে আচলতে কিমান সাফল্যমণ্ডিত কৰিব বা এই অনলাইন ক্লাছে কিমান দূৰ শিক্ষক যি ছাত্ৰ সমাজক আগুৱাই লৈ যাব তাক লৈ কিন্তু যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে। সেই সন্দৰ্ভতে কিছু কথা আমি আলোচনা কৰি আমাৰ লগত সুন্দৰ পেনেল এটা আমি আজি আমন্ত্ৰণ জনাইছোঁ। মোৰ লগত উপস্থিত আছে ডক্টৰ সীমা বৰা, সঞ্চালিকা আৰোহণ ইনষ্টিটিউচনৰ। মই সীমা বৰা বাইদেউক মই স্বাগতম জনাইছোঁ। মোৰ লগত আছে ৰীতামণি ভূঞা, শিক্ষয়িত্ৰী ৰীতামণি ভূঞা বাইদেউক মই স্বাগতম জনাইছোঁ। লগত আছে মহিধৰ কলিতা, সাধাৰণ সম্পাদক অসম অতিৰিক্ত মাধ্যমিক ঠিকাভিত্তিক শিক্ষক সন্থাৰ। লগতে আছে গোবিন্দ কলিতা, সাধাৰণ সম্পাদক অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থা। চাৰিওগৰাকী আমি বিশেষ ব্যক্তিক আজি অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ, আৰু চাৰিওগৰাকী ব্যক্তিয়ে শিক্ষাৰ লগত জড়িত, পাঠদানৰ লগত জড়িত, গতিকে এই সন্দৰ্ভত তেখেতসকলৰ নিশ্চয় বিশেষ মতামত থাকিব। মই প্ৰথমে আহিছোঁ মহিধৰ কলিতা ডাঙৰীয়াৰ ওচৰত। যে মহিধৰ কলিতা ডাঙৰীয়া, আমি অনলাইন পাঠ্যক্ৰমৰ কথা যিধৰণে প্ৰচাৰিত হৈ আছে বা চলি আছে, এই অনলাইন পাঠ্যক্ৰম আৰু বৰ্তমান অসমৰ শিক্ষা সমাজ প্ৰাৰম্ভিক আপোনাৰ মন্তব্য কি হ'ব? নমস্কাৰ। যিহেতু পৰিৱেশ আৰু পৰিস্থিতিয়ে আমাক অনলাইন পাঠ্যক্ৰমৰ এই শিক্ষা পদ্ধতিটোলৈ লৈ আহিছে, আৰু এই অনলাইন পাঠ্যক্ৰম প্ৰথম আৰম্ভ হৈছিলে 1990 চনত আমেৰিকা যুক্তৰাষ্ট্ৰত। তেওঁলোকে পৰীক্ষামূলকভাৱে এই অনলাইন পাঠ্যক্ৰমটো 1990 চনৰ পৰা আৰম্ভ কৰি শেহতীয়াভাৱে তেওঁলোকে বিভিন্ন গৱেষণা আদিৰ দ্বাৰাই তেওঁলোকে গম পাইছে যে এই অনলাইন পাঠ্যক্ৰমটো একেবাৰে বিজ্ঞানসন্মত নহয়। তাৰ মাজতো যেতিয়া পৰিস্থিতিয়ে বাধ্য কৰে তেতিয়া আমি এই অনলাইন শিক্ষা পদ্ধতিৰ সহায় ল'ব লগা হয়। আমাৰ যোৱা বছৰ আৰু এইবছৰ আমাৰ যিহেতু কৰোণাকাল বা কৰোণাৰ ভয়াৱহ পৰিস্থিতিয়ে আমাক এই অনলাইন পাঠ্যক্ৰমত আমাক সাঙুৰি ল'লে ছাত্ৰ শিক্ষক অভিভাৱক সকলোকে। তাৰ মাজত পজিটিভ আৰু নিগেটিভ দুয়োটা দিশে আছে, কিন্তু আমি ভবা ধৰণে বা শৈক্ষিক মহলত যিধৰণে আলোচনা হৈছে যে এই অনলাইন পাঠ্যক্ৰমে যথেষ্ট আমাক সকাহ দিব, কিন্তু সেই ক্ষেত্ৰত কিন্তু বহু ক্ষেত্ৰত সমস্যা আমি পাইছোঁ। নিশ্চয় মই আপোনাৰ ওচৰলৈ যাম, সমস্যা পোৱা গৈছে। আপুনি আপোনাৰ মই ডক্টৰ সীমা বৰা বাইদেউৰ ওচৰলৈ আহিছোঁ। মই একেইটাই প্ৰশ্ন যে অনলাইন পাঠ্যক্ৰম যিটো আমাৰ বাবে নতুন শব্দ, যোৱা বছৰ আমি বেছিকৈ প্ৰচাৰ হৈছিল বা শুনিবলৈ পাইছিলে, বিশেষকৈ গ্ৰাম্য অঞ্চলৰ জনতাৰ কথা কৈছোঁ, কেৱল চহৰাঞ্চলৰ কথা আমি কোৱা নাই, সমগ্ৰ শিক্ষাৰ যি পৰিৱেশ, সেই পৰিৱেশটোৰ কথা কৈছিলোঁ। একেটাই প্ৰশ্ন যে প্ৰাৰম্ভিক মন্তব্য আপোনাৰ কি হ'ব অনলাইন শিক্ষা আৰু আমাৰ অসমৰ শিক্ষা সমাজখন? হয়, গাঁৱলৈ যদি চাবলৈ যাওঁ আমাৰ ইয়াতে ধৰক কিছুমান ঠাইত নেটৱৰ্কৰ বহুত অভাৱ নহয় জানো, তেনেকৈ গাঁৱতো ধৰক কাৰোবাৰ তাত এণ্ড্ৰইড মোবাইল লোৱাৰো ব্যৱস্থা নাথাকে। এনেকুৱা দুখীয়া পৰিয়াল থাকে যিসকলৰ হাতত এণ্ড্ৰইড মোবাইল নাথাকে, তেওঁলোকে সেই অনলাইন শিক্ষাটো কিমান উপকৃত হ'ব নিশ্চয় সেইটো গৈ পেলাই নাপায়। আৰু ধৰি লওক আমাৰ ইয়াতে কিছুমান চহৰ অঞ্চলত অনলাইন শিক্ষাটো প্ৰযোজ্য হ'লেও গাঁও অঞ্চলত একেবাৰে প্ৰযোজ্য নহয়, একেবাৰে দুখীয়া শ্ৰেণীৰ কাৰণে
প্ৰযোজ্য নহয় তেওঁলোকে সদায় সমস্যাৰে সন্মুখীন হয় ধৰক আজি মোৰ মোৰ ক্ষেত্ৰতে যদি ধৰি লওঁ আজি মোৰ মোবাইলটো বেয়া হ'ল মোৰ এণ্ড্ৰইড ফোন বেয়া হ'ল মোৰ ল'ৰাটোৱে এতিয়া মই এগৰাকী অভিভাৱক হিচাপে কওঁ মোৰ ল'ৰাটোৱে অনলাইন পাঠ্যক্ৰম কৰি থাকে বেয়া হোৱাৰ লগে লগে আজিৰ যিখিনি আছিলে সেইখিনি নাপালে নহয় জানো এনেকুৱা ধৰণৰ আমি সমস্যা বহুত সন্মুখীন হওঁ লগতে আমাৰ যিসকল অন্ধ দিব্যাংগসকল দিব্যাংগসকলে কি ধৰণে বুজি পাব অনলাইন শিক্ষাটোত আৰু অনলাইন শিক্ষা বুলি ক'লে কিছুমান কি হয় অনলাইন ধৰক জুম কৰিছে জুমতটো ধৰক কাকো ভালকৈ দেখা নাপায় কিছুমানে কানেক্ট পায় কিছুমানে নাপায় তেনেকুৱা ধৰণৰ হয় আৰু কিছুমান বেছিকেলি আপোনাৰ হোৱাটছএপ ক্লাছেছ হয় অনলাইনত হোৱাটছএপ ক্লাছ হোৱাটছএপ ক্লাছত টিচাৰে দিলে ষ্টুডেণ্টে পালে কিন্তু অভিভাৱকে যদি নাচায় তেওঁলোকেতো সেইখিনি একো গমেই নাপায় যিখিনি গুণগত শিক্ষা বা যিখিনি যিখিনি খৰকি মাৰি জানিবৰ প্ৰয়োজন আছিল সেইখিনি আচলতে কোৱা নহয় নেটৱৰ্কৰ প্ৰব্লেম থাকিব পাৰে কাৰোবাৰ হাতত মোবাইল থাকি নাথাকিব পাৰে বিভিন্ন ধৰণৰ সমস্যা নিশ্চয় আছে মই গোবিন্দ কলিতা ডাঙৰীয়া আপোনাৰ প্ৰাৰম্ভিক মন্তব্য কেনেকুৱা হ'ব চাওক আপোনাৰ যিটো অনলাইন মানে আপোনাৰ ক্লাছৰ ব্যৱস্থাটো কৰিছে এই ব্যৱস্থা যদি আমি ভালকৈ পঢ়িয়াই চাওঁ বা আমি অনলাইনৰ যিটো আমি চিষ্টেমত মানে ল'ৰা ছোৱালীক শিক্ষা দিব গৈছোঁ নহয় আপোনাৰ এইটো আমাৰ 20% মানে ল'ৰা ছোৱালীক কভাৰ কৰিছে 80%ে কভাৰ কৰিব পৰা নাই কাৰণটো হ'ল এইটো যে আমাৰ যিখিনি আমাৰ মানে ধৰক অসমত চিটি আছে মহানগৰ আছে সেইখিনিতো আপোনাৰ ধৰক 30%ৰ ওপৰত ল'ৰা ছোৱালীক কভাৰ কৰিব পৰা নাই কাৰণটো হ'ল এইটো যে আপোনাৰ আমাৰ যিমানবিলাক আমাৰ নেটৱৰ্ক আছে যিবিলাক নেটৱৰ্ক কোম্পানী আছে আমাৰ কোনো এটা কোম্পানীতে মানে নেটৱৰ্কবিলাক ভালকৈ নাথাকে আৰু আপোনালোকে দেখিছে মোবাইলৰ এণ্ড্ৰইডবিলাক মানে বহুত আপডেট হৈয়ে আছে এতিয়া আগৰ যিবিলাক মোবাইল আছিল সেই মোবাইলবিলাকত এই মানে আপোনাৰ ক্লাছবিলাকৰ কামেই নকৰে আপোনাৰ আৰু হে নেটৱৰ্ক নাপায় আপোনাৰ মই এটা সৰু উদাহৰণ দিওঁ আপোনাৰ মোৰ স্কুলৰ ভিতৰতে আপোনাৰ নেটৱৰ্ক নাথাকে আমাক গভৰ্ণমেণ্টে কৰিছে যে ই বিলৰ চিষ্টেম কৰিছে আমি ই বিলখন কিন্তু আমি ঘৰত বনাব লাগে গতিকে আমি টিচাৰ হৈ আমাৰ আমাৰ মোবাইলবিলাকো ঠিক তেনেকুৱাকৈ আছে তাৰপিছতো আমি নেটৱৰ্কটো নাপাওঁ গতিকে এই অনলাইনটো হৈছে কি এটা শ্ৰেণীক মানে সুবিধাটো দিয়া হৈছে ধৰক কিছুমান অভিভাৱকে কেনেকুৱা অভিভাৱক যে আমাৰ সেৱাত ধৰক 6টা আমাৰ মানে ছাবজেক্ট আছে 5টা কোৰ ছাবজেক্ট সেইটো শ্ৰেণীৰ যিটো শ্ৰেণীয়ে মানে ধৰক 5টা ছাবজেক্টত 10জন টিচাৰ মানে নিয়োগ কৰিছে সেই শ্ৰেণীটো লাভান্বিত হৈছে আমাৰ শিক্ষাৰ অধিকাৰ আইনে কৈছে যে সম অধিকাৰ দিব লাগিব আমাৰ 1%এ কি কৰিছে এই শিক্ষাৰ পৰা বঞ্চিত আছে নিশ্চয় অতি গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে গোবিন্দ কলিতা কাৰণে আমি আলোচনা কৰাৰ প্ৰয়াস কৰি মই ৰীতামণি ভূঞা বাইদেউ মই প্ৰাৰম্ভিক মন্তব্য আপোনাৰ পৰা এটা লৈ লৈছোঁ সেইটো হয় মানে আমাৰ মৈদৰ কলিতা ছাৰ বা গোবিন্দ কলিতা ছাৰ সীমা বাইদেউ তিনিওগৰাকীয়ে কৈছে আমাৰ অনলাইন শিক্ষাৰ যিখিনি অসুবিধা আছে কিন্তু মই ভাবোঁ বৰ্তমান সময়ত তাৰমানে যিটো পৰিস্থিতি এই পৰিস্থিতিত ধৰক আপুনি অনলাইন নকৰি অফলাইনৰতো কোনো অপশ্যন নাই এতিয়া গতিকে এটা তাৰমানে সাময়িক সকাহ অনলাইনটো সাময়িক সকাহ যিটো তাৰমানে তাকো হয়তো সকলোৰে বাবে নহয় সম্পূৰ্ণ সাময়িক সকাহ একো নকৰাকৈ কিবা এটা কৰা নিশ্চয় মই আপোনাৰ ওচৰলৈ যাম সুন্দৰ মন্তব্য এটা দিছিলে যে এটা সাময়িক সকাহে মাতো প্ৰিয় দৰ্শকসকল আমি এতিয়া এটা ভিডিঅ' আপোনালোকৰ সন্মুখত দেখুৱাম গোলাঘাটৰ পৰা এটা ভিডিঅ' আমাৰ পঠাইছিলে গোলাঘাটৰ এগৰাকী শিক্ষকে এই ভিডিঅ'টো কৰিছিলে 2020 বৰ্ষত যেতিয়া লকডাউন হৈছিল আৰু সেই সময়ত যি অনলাইন ক্লাছৰ চলিছিল সেই অনলাইন ক্লাছৰ সন্দৰ্ভত এটা সুন্দৰ ভিডিঅ' আমালৈ পঠাইছে তেওঁ মন্তব্য কিছু কৰি পঠাইছে মই সেই মন্তব্যখিনি আপোনালোকক দেখুৱাব বিচাৰিছোঁ মই পিছে থকা মোৰ বন্ধুসকলক সেই ভিডিঅ'টো দেখাবলৈ অনুৰোধ জনাইছোঁ মোৰ নাম শ্ৰী ধ্ৰুৱজী শইকীয়া মই কাকটঙা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গণিত বিষয়ৰ শিক্ষক অনলাইন শিক্ষা ব্যৱস্থাৰ মই ছাত্ৰ ছাত্ৰীৰ কিমান ফলপ্ৰসূ হৈছে সেই বিষয়ে মই মত প্ৰকাশ কৰিব বিচাৰিছোঁ 2020 বৰ্ষত যেতিয়া কোৱিডে সেই সময়ত ঘপককৈ আমি অনলাইন শিক্ষা ব্যৱস্থা আঁকোৱালি ল'বলগীয়া হ'ল আমি আমাৰ কাৰণে কোনো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে কোনো আমাৰ প্ৰিপেৰেশ্যন নাছিল আমি সেই ব্যৱস্থাত আমি কোনোদিনে আমি আঁকোৱালি ল'বলগীয়া হোৱা নাছিল কাৰণ খুব সুন্দৰধৰণে আমাৰ বিদ্যালয়বিলাকত পাঠদান চলি আছিল কিন্তু সেই যেতিয়া আমি সময়ৰ দাস যেতিয়া সেই সময়ত আমি বাধ্যত পৰি আমি সেই ব্যৱস্থা ল'বলগীয়া হ'ল
আমি ছাত্রছাত্রীসকলক ফোন কৰি বিভিন্ন ফোন নাম্বাৰ লবলৈ আমি বিভিন্ন গাঁওবুঢ়াৰ যোগেদি আমাৰ প্ৰাক্তন ছাত্রছাত্রীৰ যোগেদি আমি ছাত্রছাত্রীসকলৰ ফোন নাম্বাৰ কালেক্ট কৰিলোঁ। তাৰপিছত আমাৰ সমস্যা দেখা দিলে হোৱাটছআপ চবৰে নাছিল সেই সময়ত। হোৱাটছআপ যে থাকিব লাগে তেনেকুৱা ধৰণৰ এটা ধাৰণাও আমি আচলতে বিদ্যালয়বোৰ দিয়া নাছিলোঁ। আপোনালোকক জনাবলৈ পাইছোঁ যে আমি সেই অনলাইন শিক্ষা ব্যৱস্থা হোৱাৰ আগত আমি আমাৰ বিদ্যালয়ত যদি কেনেবাকৈ আমি কাৰোবাৰ মোবাইল আমি পাওঁ তেতিয়া আমি 500 টকা ফাইন কৰিছিলোঁ। গতিকে যাক আমি আমাৰ বহুত শিক্ষক শিক্ষয়িত্ৰীয়ে যেতিয়া আমি ছাত্ৰ ছাত্ৰীৰ ওচৰলৈ যাওঁ আমি পঢ়া শুনা খবৰ ল'বলৈ, যদি গাৰ্জেন অভিভাৱকে কয় যে তেওঁ মোবাইল ব্যৱহাৰ কৰিছে, আমি মোবাইল জব্দ কৰিছিলোঁ। গতিকে আমি মোবাইল জব্দ কৰাৰ পাছত সেই শিক্ষকসকলে আকৌ আমি ফোন কৰি ক'বলগীয়া হৈছে যে ছাত্ৰ ছাত্ৰীক মোবাইলটো দি দিয়ক। এতিয়া আমাৰ কাৰণে সেইটো দুখৰ বিষয় আছিল সেইদিন, কিন্তু উপায় নাই। আমি যিমান পাৰোঁ চেষ্টা কৰিছিলোঁ অনলাইন ব্যৱস্থাত শিক্ষাদান দিবৰ বাবে। আমি ভিডিঅ' কৰিছিলোঁ, সৰু সৰু ভিডিঅ' কৰি পেলাই আমি পঠিয়াইছিলোঁ। তাৰপিছত দেখিলোঁ যে সেই ভিডিঅ'বিলাক ছাত্ৰ ছাত্ৰীয়ে ডাউনলোড কৰিব নোৱাৰে, কাৰণ তেওঁলোকৰ নেটপেকৰ অভাৱ হয়, নেটৱৰ্কো নাথাকে, বহুতৰ সৰু সৰু জিঅ' মোবাইল সেইবিলাকত তেওঁলোকে বহুত ষ্ট'ৰেজ নাথাকে, তেনেকুৱা বিভিন্ন সমস্যাই দেখা দিলে। তেতিয়া তাৰপাছত আমি দেখিলোঁ জুম এপৰ দ্বাৰা আমি ক্লাছ কৰিবলৈ আৰম্ভ কৰিলোঁ। জুম এপৰ যেতিয়া ক্লাছ কৰিবলৈ আৰম্ভ কৰিলোঁ তেতিয়া দেখিলোঁ আমি কেইজনমান ছাত্ৰ ছাত্ৰীক আমি শিকাব পাৰিছিলোঁ, কিন্তু শিকাব পাৰিলেও কি হ'ব, সেই সময়ত তেওঁ নেটৱৰ্কৰ যথেষ্ট সমস্যা দেখা দিছে, এতিয়াও আছে সেইদিন নেটৱৰ্কৰ সমস্যা। কিন্তু সেইধৰণে আমি যোৱা বছৰত আমি বিদ্যালয়বিলাকে পাঠদান কৰিছিলোঁ যদিও আমি ইমান লাভৱান হ'ব পৰা নাছিলোঁ। তাৰপাছতে আমি আমাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ নেতৃত্বত আমি যোৱা বছৰ এটা বিশেষ ভাল কাম এটা কৰিবলৈ চেষ্টা কৰা হ'ল যে প্ৰতিটো সপ্তাহত এছাইনমেণ্ট দিয়াৰ এটা ব্যৱস্থা প্ৰৱৰ্তন হ'ল। আমি সেই এছাইনমেণ্টবিলাক আমাৰ বিদ্যালয় পৰিদৰ্শক কাৰ্যালয়ৰ ফালৰ পৰা হোৱাটছআপত দিয়ে। আমি প্ৰতিটো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক এই প্ৰতি সাপ্তাহিক এছাইনমেণ্ট দিয়া হয়, আৰু যদি সেই এছাইনমেণ্টটো তেওঁলোকে নাপায় তেতিয়াহ'লে আমি কিবা প্ৰকাৰে কাৰোবাৰ যোগেদি আমি অফলাইনত দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আৰু সেইবিলাক চোৱাৰ ব্যৱস্থা কৰিছিলোঁ। সেইবাৰ তাৰ পৰা কিছু ছাত্ৰ ছাত্ৰী উপকৃত হৈছিল যাৰ মোবাইল ফোন নাছিল, আৰু যোৱা বছৰ বহুতৰে মোবাইল ফোন নাছিল। গতিকে আমি গাঁৱত অঞ্চলত আমাৰ 20% মান ছাত্ৰ ছাত্ৰীয়ে অনলাইন ব্যৱস্থাত সফল হৈছিল। ইয়াৰ পাছত আহিলে আমি 2021 বৰ্ষ, আমি ভাবিছিলোঁ যে এই যি অনলাইন ক্লাছ চলিছিল সেই অনলাইন ক্লাছ কৰা এগৰাকী শিক্ষকৰ মন্তব্য, গোবিন্দ কলিতাৰ মন্তব্যটো আপুনি শুনিলে কি ধৰণে মন্তব্য কৰিছে আৰু অতি দুখ পাইছে তেখেতে প্ৰথমতে কৈছে যে যি সময়ত ছাত্ৰ ছাত্ৰীৰ হাতত মোবাইল দেখা পাইছিল সেই সময়ত সেই মোবাইল জব্দ কৰা হৈছিল, আনকি ফাইন পৰ্যন্ত কৰা হৈছিল। তাৰপাছত সেই শিক্ষকগৰাকীয়ে অভিভাৱক ফোন কৰি ছাত্ৰটোক মোবাইল দিয়াৰ কাৰণে অনুৰোধ জনাইছিল। এই ব্যৱস্থাটো আমাৰ স্কুলবিলাকতো আছিলে। আমি ছাত্ৰ ছাত্ৰীৰ হাতত মোবাইল পালে আমি গাৰ্জেন কল কৰোঁ, মোবাইল ৰাখি দিওঁ, পানিছমেণ্ট দিওঁ, এইবিলাক ব্যৱস্থা আছিলে। আৰু এই আমি যেতিয়া আমি 2020 চনৰ আমি এপ্ৰিল মাহত মানে আমি এটা অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাই আমি দেখিছিলোঁ যে আমাৰ শিক্ষকবিলাকৰ পৰা অভিযোগ আহিছিল যে আমি মোবাইল চলাব নাজানো, আমাৰ কাৰণে অসুবিধা হৈছে, যে এনেকুৱাকৈ আমি কিবা মানে অ'পেন প্লেছত 4-5টা ষ্টুডেণ্ট লৈ আমি কিবা ক্লাছ কৰিব পৰা ব্যৱস্থাটো হয় নেকি। আৰু এইটো আমি 2020ৰ আপোনাৰ ধৰক এপ্ৰিল মাহত আমি শিক্ষকবিলাকৰ লৈ আমি এটা অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ পৰা পেলাই অনুৰোধ কৰিছিলোঁ। আৰু সেই অনুৰোধ ৰক্ষা কৰি আমাৰ প্ৰথম কিন্তু আপোনাৰ যোৰহাট জিলাত এই আৰম্ভণিটো হৈছিলে। আৰম্ভণি হৈ যদি আমি লকডাউনটো যদি কণ্টিনিউ থাকিলে হয় আমাৰ 8খন জিলাত মানে ষ্টাৰ্ট হৈ গৈছিলে এই কামটো। যদি লকডাউনটো তেনেকৈ থাকিলে সেইটো এটা ভাল প্ৰগ্ৰেম আছিলে আপোনাৰ, সেইটোত খুব ছাকচেছ হ'ল হয়। কিন্তু আপোনাৰ আমি ধৰক এতিয়া দেখিছোঁ আমাৰ টিচাৰবিলাকক এটা প্ৰেচাৰাইজ কৰা হৈছে মানে অনলাইন ক্লাছৰ কাৰণে। অনলাইন ক্লাছটো এতিয়া এনেকুৱা হৈছে যে টিচাৰক ব্যস্ত ৰখা হৈছে, ল'ৰা ছোৱালীৰ বেনিফিট হোৱা নাই। নিশ্চয় নিশ্চয় গোবিন্দ কলিতা ডাঙৰীয়া বৰ সুন্দৰ মন্তব্য দিছে। আমি এই কথাখিনিৰ ওপৰত আমি আমাৰ লগত থকা বাকী অতিথিসকলৰ লগত আমি বিশ্লেষণ কৰাৰ চেষ্টা কৰিম। কিন্তু প্ৰিয় দৰ্শকসকল, আমি এইদৰে আলোচনা অব্যাহত ৰাখিম, সময় আছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পাছত পুনৰ উভতি আহিম অনুষ্ঠানৰ মাজলৈ। বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ অনুষ্ঠানৰ মাজলৈ। প্ৰিয় দৰ্শকসকল, আপোনালোকে জানে আমি আজি অনলাইন ক্লাছৰ সন্দৰ্ভত কিছু আলোচনা কৰি আছোঁ। এই অনলাইন ক্লাছে অসমৰ ছাত্ৰ সমাজক বা কিমান অসমৰ ছাত্ৰ সমাজক কিমান উন্নয়ন কৰিব এই সন্দৰ্ভত আমি কথা পাতি আছোঁ, বা অনলাইন ক্লাছৰ জৰিয়তে অসমৰ যি শিক্ষাখণ্ডৰ যি শিক্ষা দান কৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো আচলতে 100% ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব নে এই প্ৰক্ৰিয়াটো আচলতে অসমৰ দৰে ৰাজ্যখনৰ কাৰণে এটা উচিত পদক্ষেপ নহয় বা হয়, এই সন্দৰ্ভত আমি কিছু কথা আলোচনা কৰিছিলোঁ। আৰু বিৰতিত যোৱাৰ পূৰ্বে যে গোবিন্দ কলিতা ডাঙৰীয়া অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সাধাৰণ সম্পাদক, তেখেতে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল যে 4গৰাকী অতিথিয়ে মন্তব্য কৰিছিল যে অনলাইন যি ক্লাছৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া কিন্তু অসমৰ দৰে ৰাজ্যখনৰ ছাত্ৰ ছাত্ৰীসকলক
সকলো ছাত্র ছাত্রীকে উপকৃত নকৰিব এটা পাৰ্চেণ্ট বা এটা হিচাপতে কিছু সংখ্যক ছাত্র ছাত্রীয়ে উপকৃত হ'ব এই সন্দৰ্ভত আৰু ইয়াৰ ওপৰত গোবিন্দ কলিতাগৰীয়া সুন্দৰ মন্তব্য এটা দিছিলে এই অনলাইন ক্লাছৰ প্ৰক্ৰিয়াটো হৈছে শিক্ষকক ব্যস্ত ৰখাৰ এটা প্ৰক্ৰিয়া ছাত্র ছাত্রীক নহয় আচলতে মহিদৰ কলিতাগৰীয়া আপোনাৰ কি ধৰণৰ মন্তব্য হয় নিজে মই নিজে এই ছাৰে কোৱা অভিজ্ঞতাটো মুখামুখি হৈছোঁ যে মোক যিবিলাক ক্লাছৰ অনলাইনৰ মানে দিয়া হৈছিলে এইবিলাক ক্লাছত মই যেতিয়া অনলাইন ক্লাছটো আৰম্ভ কৰোঁ যিবিলাক প্ৰশ্ন সোধোঁ বা যিবিলাক উত্তৰ দিওঁ ছাত্ৰ ছাত্ৰীয়ে কিন্তু আজিলৈকে উত্তৰবিলাক দিব পৰা নাই আৰু বিশেষকৈ চৰকাৰী খণ্ডৰ যিবিলাক বিদ্যালয় এই বিদ্যালয়বিলাকত বেছিভাগ দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালীয়ে পঢ়ে তেওঁলোকৰ স্মাৰ্টফোন নাথাকে ঘৰত আৰু স্মাৰ্টফোন থাকিলে একেবাৰে কম দামী স্মাৰ্টফোন কিছুমান তেওঁলোকক দিয়া হয় যিবিলাকত নেকি ভিডিঅ' বা তেওঁলোকৰ টেকনিকেল কথা কিছুমান থাকে আৰু তেওঁলোকৰ অভিভাৱক অভিভাৱকবিলাকেও এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক মোবাইলটো দিয়ে তেওঁলোকে তেওঁলোকৰ দায়িত্ব সামৰে আৰু ছাত্ৰ ছাত্ৰীয়ে এই সুযোগটো গ্ৰহণ কৰি তেওঁলোকে পাঠ্যক্ৰমৰ সলনি তেওঁলোকে বেলেগ কিবা মোবাইলত বেলেগ ধৰক গেম বা এনেধৰণৰ দিও চোৱাতে তেওঁলোকে ব্যস্ত হৈ পৰে গতিকে এই ধৰণৰ কথা আছে আৰু দুই নম্বৰ কথা হ'ল কি যে আমাৰ যিহেতু অনলাইন ক্লাছটো এটা আমাৰ শৈক্ষিক খণ্ডৰ ক্ষেত্ৰত নতুনকৈ ই আহিছে আৰু অহাৰ লগে লগে আমাৰ কি হৈছে ছাত্ৰ ছাত্ৰীবিলাকৰ যিখন নিজৰ ঘৰখনৰ দ্বিতীয় যিখন ঘৰ বিদ্যালয় এই বিদ্যালয়খনৰ দূৰত্ব লাহে লাহে বাঢ়ি গৈছে আৰু যেতিয়া দূৰত্ব বাঢ়ি গৈ আছে বিশেষকৈ কোন ল'ৰা ছোৱালীসকলৰ যিখন খেলপথাৰ আছিল যিখন শিক্ষাৰ পথাৰ আছিল এইখন এটা মোবাইলত আবদ্ধ হৈ পৰিছে যাৰ এটা মনস্তাত্ত্বিক দিশো আছে আমি লক্ষ্য কৰিব লাগিব এই মনস্তাত্ত্বিক দিশটোৰ ফলত এই শিশুবিলাকৰ তিনিটা বেমাৰত এতিয়া ভুগিছে সেই এটা মই মানে মনস্তাত্ত্বিক ডক্টৰ নহয় কিন্তু নিজে লক্ষ্য কৰিছোঁ যে তিনিটা বেমাৰ হৈছে কি এটা তেওঁলোকে মোবাইল সৰ্বস্ব হৈ পৰিছে তেওঁলোকে ভাবিছে যে ভৱিষ্যতেও আমি এইদৰে মোবাইলটোতে আমি শিক্ষা গ্ৰহণ কৰিব লাগিব যাৰ কাৰণে তেওঁলোকে তেওঁলোকৰ শৈশৱ তেওঁলোকৰ কৈশোৰ বা তেওঁলোকৰ খেলা ধূলা এইবিলাক দ্বিতীয়তে তেওঁলোকৰ এটা বস্তু হৈছে কি যে মোবাইলৰ প্ৰতি আসক্তিটো লাহে লাহে বাঢ়ি গৈছে গতিকে মোবাইলটোৰ যিহেতু মোবাইলটোৱে ইমান মানুহক দিব পাৰে বস্তু যে তেওঁলোকে সেই মোবাইলটোৰ জৰিয়তে যিমান ভাল পথত যাব পাৰে তাতকৈ বেয়া পথতো বহুত যাব পাৰে যাৰ কাৰণে তেওঁলোকৰ যিটো ক্ৰিয়েটিভিটিটো লাহে লাহে নোহোৱা হৈ যায় আৰু তিনি নম্বৰ কথাটো হৈছে কি ধৰক আজি আমাৰ এই অনলাইন ক্লাছ এতিয়া কৰোণাৰ কাৰণে চলি আছে তাৰ পৰৱৰ্তী সময়ত যেতিয়া স্কুল আৰম্ভ হ'ব তেওঁলোকৰ এটা অমনোযোগী এটা বেমাৰ আৰম্ভ হৈ যাব কাৰণ তেওঁলোকে যেতিয়া মোবাইলটো এটা সহজলভ্য বস্তু এটা বৰ মানে নিজৰ মনৰ এটা চাহিদা পূৰণ কৰা বস্তু গতিকে স্কুলত গৈ যেতিয়া এখন বোৰ্ড পাব তেতিয়া এটা কথানি পাব ছাত্ৰ তেতিয়া তেওঁ সেই মোবাইলটোৰ কথাহে ভাবিব কিন্তু গতিকে এইটো এটা হয়তো ছাত্ৰ ছাত্ৰীক মনস্তাত্ত্বিকভাৱে ক্ষতি কৰিব পাৰে নিশ্চয় নিশ্চয় মই সীমা বৰা বাইদেউ এই মহিলা কলিতাগৰীয়াই অতি স্পৰ্শকাতৰ কেইটামান কথা কৈছে যে আমাৰ ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীসকলে যে দ্বিতীয় ঘৰখনৰ পৰা আমি আঁতৰাই ৰখা হৈছে ইয়াৰ পৰিৱেশ আৰু পৰিৱেশে আচলতে কৰিছে কিন্তু এই যিটো মোবাইল আমি খবৰ পাই আছোঁ যিহেতু আমি আমাৰ স্ক্ৰীণত বা টেলিভিশ্যন স্ক্ৰীণত আমি খবৰ এনেকুৱা খবৰ দিব লগা হৈছে যে যোৱা পৰহি দুটা দিন আগত কোকৰাঝাৰত তেনেকুৱা এটা ঘটনা হৈছে বিজনীত তেনেকুৱা এটা ঘটনা হৈছে যে মোবাইল ফোনটো বেয়া হোৱাৰ কাৰণে ল'ৰাজনে ছুইচাইড হয় তাৰমানে এইটো এটা এডিকশ্যন হৈ পৰিছে নিচাৰ দৰে নহয় জানো আমাৰ কি হয় ল'ৰা ছোৱালীবিলাকে পঢ়া শুনাতকৈ বেছিকৈ মোবাইলটো এটা নিচা কৰি লৈছে এতিয়া মোবাইলটো নহ'লে তেওঁলোক চলিব নোৱাৰে আৰু দাদাই কৈ উঠিলে এইমাত্ৰ যে শাৰীৰিক দিশটো তেওঁলোকে ল'ৰা ছোৱালীবোৰে আপোনাৰ অনলাইন ক্লাছ কৰিলে দুঘণ্টা চাৰি ঘণ্টা কৰিলে কৰাৰ পিছতো কিন্তু মোবাইলটো এৰি নিদিয়ে তাৰে ভিতৰত তেওঁলোকে যে কি কেৱল গেম বা আপোনাৰ ডাঙৰ মই যদি ডাঙৰখিনি কথা ক'বলৈ যাওঁ হায়াৰ ছেকেণ্ডেৰী বা তাৰ আপাৰ লেভেলৰ তেওঁলোকে অশ্লীল ভিডিঅ' বা অশ্লীল কিছুমান কথালৈও আগবাঢ়ি গৈছে নহয় জানো আৰু তাৰ ফলতো আমাৰ কিছুমান নৈতিক স্খলন হ'ব ধৰিছে আৰু আচলতে যেতিয়া হাতত পাই গৈছে স্বাধীনতা স্বাধীন হৈ গৈছে মোবাইলটো দিছে অনলাইন কৰিলে মোবাইলটো তেওঁ মালিক যেন অনুভৱ মালিক যেন অনুভৱ কৰিছে আৰু তেওঁলোকে কি কৰে তাৰমানে নিজৰ শাৰীৰিক দিশটো একেবাৰে তেওঁলোকৰ খেলা ধূলা নোহোৱা হৈছে লকডাউনৰ ফলত ধৰক আমি ল'ৰা ছোৱালীক ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছোঁ তেওঁলোক ঘৰৰ পৰাও নোলায় আৰু ৰুমটোৰ ভিতৰতে আবদ্ধ কৰি ৰাখি ইভেন সৰু ল'ৰা ছোৱালীবোৰৰ ক্ষেত্ৰত কি হয় তেওঁলোকে মোবাইলটো চাই চাইহে ভাত খায় ভাত কিমান খাইছে কিমান খোৱা নাই সেইটোও গম নাপায় তেনেকুৱা এটা ধৰণৰ পৰিস্থিতি ৰীতামণি ভূঞা বাইদেউ আপুনি বাস্তৱ অভিজ্ঞতাৰ ফালৰ পৰা কিবা এটা ক'ব নেকি যে আপুনি নিজে যিটো ক্লাছ কৰিছে আমি ক্লাছ কৰিছোঁ ধৰক যোৱাবাৰ লকডাউনৰ পিছৰ পৰা আমি ক্লাছ কৰিছোঁ আমি এটা কথা লক্ষ্য কৰিছোঁ ধৰক ছাৰহঁতে কৈছে যে গোটেইখিনি ল'ৰা ছোৱালীয়ে
শ্রেণীটোত অংশগ্রহণ করব পৰা নাই তেওঁলোকৰ বিভিন্ন অসুবিধা সকলোৱে উল্লেখ কৰিছে ফোন নথকাটো অসুবিধা নেটৱৰ্ক নথকাটো অসুবিধা গতিকে এইবিলাক অসুবিধা আমাৰ সদায় থাকিব এনেকুৱা নহয় যে যিহেতু অসমৰ সামগ্ৰিক যিটো পৰিৱেশ বা বাতাৱৰণ সেই হঠাতে এদিনতে আমি সলাই পেলাব নোৱাৰোঁ গতিকে আজি সকলোৰে হাতত এটা স্মাৰ্টফোন দিব পৰা পৰিৱেশ নাই বা হঠাতে আমি একেবাৰে নেটৱৰ্কটো এভেইলেবল কৰি দিব নোৱাৰোঁ গতিকে হয়তো এই পৰিস্থিতিটো থাকিবই যে তাৰ মাজতেও এটা শ্ৰেণীয়ে সেই সুবিধাটো পাইছে হয়তো সেই শ্ৰেণীটো উপকৃত হৈছে হয়তো কোনোবা এটা শ্ৰেণী তাৰ পৰা মানে বিতাড়িত হ'ব লগা হৈছে বা কিছুমান এনেকুৱা অঞ্চল আছে বান বিধ্বস্ত যিবিলাক অঞ্চল এতিয়া হয়তো বানপানীত তেওঁলোকে ককবকাই আছে গতিকে এসাঁজ ভাতৰ কথা চিন্তা কৰিবলৈ এৰি তেওঁলোকে মোবাইলত অনলাইন ক্লাছ কৰিব পৰাটো এইটো আৰু মানে কল্পনাৰো মানে অগোচৰ গতিকে এনেকুৱা ধৰণৰ পৰিৱেশো আমাৰ অসমত আছে তথাপি এটা কথা ঠিক মই এটা অলপ আগতে উল্লেখ কৰিছোঁ সাময়িক এটা বিকল্প যিটো বিকল্পৰ মানে আমাৰ কোনো গতি নাই এতিয়া অলপ কিছু পৰিমাণে হ'লেও ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে সেইটো সঁচা কথা বা আমি ধৰক আমি দেখিছোঁ আই এছ বা ইন্সপেক্টৰ ছাৰৰ অফিচৰ পৰাই হওক কিছুমান অলপ আগতে যিটো আমি ভিডিঅ' চালোঁ তাতেও ক'লে কিছু এছাইনমেণ্টৰ কথা কৈছে এনেকুৱা কিছুমান মেছেজ বা এনেকুৱা কিছু এছাইনমেণ্ট ল'ৰা ছোৱালীবিলাকক দিয়া হৈছে যাৰ দ্বাৰা তেওঁলোকক ব্যস্ত কৰি ৰখা হৈছে আৰু মোবাইলৰ এটা বেয়া দিশ আছে কিন্তু মই ভাবোঁ আমি অভিভাৱক হিচাপে আমাৰ প্ৰয়োজন আমি এটা চকু দিয়াটো আমাৰ প্ৰয়োজন যে আমি ছাত্ৰ ছাত্ৰীখিনিক বা মই মোৰ ল'ৰাটো বা ছোৱালীজনীক মই কেনেকৈ মোবাইলটো চলাব দিছোঁ যিহেতু মই এজন সতৰ্ক অভিভাৱক হিচাপে সেই দৃষ্টি ৰখাটো মোৰ কৰ্তব্য আৰু তেওঁলোকৰ শাৰীৰিক বা মানসিক এই গোটেই বস্তুখিনি সেইখিনিও আমাৰ লক্ষ্য ৰখাটো আমি কৰ্তব্য গতিকে আমি পৰিয়ালটোৱে যদি সন্তানটোক যদি আমি সংগ দিওঁ বা মোবাইলটোক যদি এটা সঠিক দিশত ব্যৱহাৰ কৰিবলৈ তেওঁলোকক আমি শিক্ষা দিওঁ যিহেতু তাৰ বাহিৰে আমাৰ হাতত বিকল্প বৰ্তমান নাই গতিকে তাৰ বাহিৰে মই ভাবোঁ কৰিবলগীয়া আমাৰ এতিয়া একো নাই গতিকে আমি সেই সুবিধাটো মোবাইলৰ যিটো সুবিধাজনক এটা দিশ সেই সুবিধাজনক দিশটো আমি সদ্ব্যৱহাৰ কৰিবলৈ আমি মানে যত্নৱান হ'ব লাগিব গোবিন্দ কলিতা ডাঙৰীয়া আমি এনেকে কথা পাতি থাকিলে যে অনলাইন ক্লাছ এটো আমাৰ পৰিৱেশ আৰু পৰিস্থিতি আমাক বাধ্য কৰাইছে আমি এইটোৰ বাহিৰে আমি বিকল্প পন্থা আমাৰ হাতত নাই যিহেতু কোভিড ছিটুৱেশ্যন এতিয়াও আমাৰ কণ্ট্ৰলত অহা নাই বা কোভিড ছিটুৱেশ্যন এতিয়াও আমাক সুযোগ আৰু সুবিধা প্ৰদান কৰা নাই গতিকে আমাৰ হাতত একো বিকল্প নাই আমি এইটোৱে কৰিব লাগিব এতিয়া আমি যিহেতু কথা পাতি থাকিম যে ইয়াৰ অসুবিধা কি আছে ইয়ে ল'ৰা ছোৱালী উপকৃত কৰিব পৰা নাই মাত্ৰ 20-30% ল'ৰা ছোৱালী উপকৃত কৰিছে এই ধৰণৰ আলোচনা কৰিলে আমি কৰি থাকিব পাৰিম কাৰণ ইয়াত নিশ্চয় ইয়াত প্ৰতিবন্ধক আছে বা ইয়াত প্ৰত্যাহ্বান নিশ্চয় আছে এই কথা বেলেগ কিন্তু আমি আলোচনা কৰি থাকিলে নহ'ব আচলতে আমি নতুন নতুন পন্থা উলিয়াব লাগিব আৰু কথাৰ মাজতে আচলতে কথা ওলায় তেনেকুৱা ধৰণৰ পৰামৰ্শ কিছুমান ওলাৰ এটা সম্ভাৱনা এটা আছে যিহেতু এটা পথ আমি লৈছোঁ আৰু যিটো লোৱাৰ কাৰণে আমি বাধ্য এতিয়া যদি আমি কিছুমান পৰিসংখ্যা চাওঁ বা অসমৰ দৰে ৰাজ্যখনত গ্ৰাম্য অঞ্চলৰ যদি কথা কওঁ কিমান শতাংশ মানুহে মোবাইল ফোন ব্যৱহাৰ কৰে আৰু তাৰ ভিতৰত কিমান শতাংশ মানুহে স্মাৰ্টফোন ব্যৱহাৰ কৰে তাৰ ভিতৰত কিমান শতাংশ মানুহে ইণ্টাৰনেট ব্যৱহাৰ কৰে তাৰ লগতে কিমান শতাংশ মানুহৰ ওচৰত ইণ্টাৰনেটৰ নেটৱৰ্ক পায় এটা অতি গুৰুত্বপূৰ্ণ কথা গতিকে আমি এইধৰণে আলোচনা কৰি আছোঁ যে মোবাইল ফোনত হোৱা অনলাইন পাঠ্যক্ৰমে অসমৰ জনতাক বা অসমৰ ছাত্ৰ সমাজক উপকৃত কৰিব পৰা নাই এতিয়া গোবিন্দ কলিতা ডাঙৰীয়া আপোনাৰ দৰে অভিজ্ঞতা সম্পন্ন শিক্ষক বা মহিধৰ কলিতা বা আমাৰ বাইদেউ দুগৰাকী আছে এতিয়া বিকল্প পথ কি আছে কি বিকল্প পথ কৰিব পাৰোঁ আমি পৰামৰ্শ কি হ'ব তেনেকুৱা ধৰণৰ চাওক এই বিকল্প মানে আপোনাৰ আমাৰ অসমত শৈক্ষিক ক্ষেত্ৰখনত আপোনাৰ অসম মাধ্যমিক শিক্ষা পৰিষদে এটা মুখ্য ভূমিকা পালন কৰে আৰু তেখেতসকলৰ প্ৰচেষ্টাত সেৱাৰ প্ৰচেষ্টাত ধৰক আমাৰ যোৱা বছৰ অনাতাঁৰ কেন্দ্ৰ যোগে আপোনাৰ ক্লাছ 9-10 মহাবাহু বুলি এটা মানে কাৰ্যসূচী লৈছিলে আৰু সেইটোত আমি দেখিছিলোঁ যে ল'ৰা ছোৱালীখিনি কিন্তু ৰেডিঅ'ৰ জৰিয়তে বহুতখিনি উপকৃত হৈছিলে ঠিক তেনেকুৱাকৈ টিভিৰ জ্ঞান বৃক্ষ বুলি প্ৰগ্ৰেম এটা কৰিছিলে মোবাইল এপ কৰিছিলে ইউটিউবৰ ব্যৱস্থা কৰিছিলে ভিডিঅ' কনফাৰেন্স কৰিছিলে এইবিলাকত কিন্তু কিছু এটা মানে আমি হেৰি পাইছিলোঁ আপোনাৰ মানে গতিশীল এটা হেৰি দেখিছিলোঁ কিন্তু যদি এই বস্তুটো আকৌ আপোনাৰ আমাৰ অসম মাধ্যমিক শিক্ষা পৰিষদে আকৌ এইবিলাক মানে আৰম্ভ কৰে তেতিয়া হয়তো ল'ৰা ছোৱালীখিনি আমাৰ উপকৃত হ'ব কাৰণ আমাৰ এতিয়া বিশেষকৈ ধৰক যেতিয়া অনলাইনত তেনেকুৱা ক্লাছবিলাক চলি আছে আমাৰ কিছু সংখ্যক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীয়ে এটা ভাল পাইছে আপোনাৰ যে এনেকুৱাকৈ ক্লাছ চলি ল'ৰা ছোৱালীখিনি আমাৰ ব্যস্ত আছে কিন্তু মোবাইল ফোন এতিয়া প্ৰত্যেকজন মানুহৰ প্ৰত্যেক ঘৰে ঘৰে মোবাইল ফোন আছে কিন্তু মোবাইলত যিখিনি সুবিধা থাকিব লাগে সেই সুবিধাখিনি আমাৰ ল'ৰা ছোৱালী বা অভিভাৱকৰ হাতত নাই
তাৰোপৰি আমাৰ মেইন সমস্যা হৈছে আমাৰ নেটৱৰ্কৰ সমস্যাটো আমাৰ গাঁওবিলাকতো নেটৱৰ্কে নাথাকে লাইটৰ আপোনাৰ কাৰেণ্টৰ ভল্টেজে নাথাকে আপোনাৰ য'ত কাৰেণ্টৰ ভল্টেজ নাথাকে তাত আপুনি নেটৱৰ্ক কি আশা কৰিব গতিকে আমি আগতো এবাৰ আৰম্ভ কৰিছিলোঁ আমাৰ ধৰক তেনেকুৱা এটা ব্যৱস্থা হ'ব লাগে যে বৰ্তমান সময়ততো এইটো সম্ভৱো নহয় যে আমাৰ ওচৰে পাজৰে বা আমাৰ গাঁওবিলাকত আকৌ যিবিলাক আমাৰ ধৰক এনে বেকাৰ ল'ৰা ছোৱালী আছে শিক্ষিত ল'ৰা ছোৱালী আছে সেইবিলাকক আপোনাৰ এই দিশটো চোৱাৰ কাৰণে টেম্পৰাৰী হিচাপে কিবা এটা অনাৰেম দি হ'লেও এই ঘৰে ঘৰে বা ৰাজহুৱা অনুষ্ঠানত গছৰ তলত দুই চাৰিজনক পঢ়াৰ ব্যৱস্থাটো কৰিলে নিশ্চয় কিবা এটা উপকৃত হ'ব নিশ্চয় প্ৰিয় দৰ্শকসকল এটা সুন্দৰ মন্তব্য আগবঢ়াইছে গোবিন্দ কলিতা ডাঙৰীয়াই আচলতে তেখেতৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা এই চিটুৱেশ্যনটো কিদৰে মোকাবিলা কৰিব পাৰিবা এই যিটো শিক্ষাৰ পদ্ধতি এইটো সৰ্বব্যাপীভাৱে সকলোৰে মাজত সোমাই যাব পৰাকৈ কি পৰামৰ্শ তেখেতে ইতিমধ্যে প্ৰদান কৰিছে আমি আলোচনা অব্যাহত ৰাখিম সময় আছে মোৰ বাণিজ্যিক বিৰতি বিৰতি পাছত পুনৰ উভতি আহিম অনুষ্ঠানৰ মাজলৈ বিৰতি পাছত পুনৰ উভতি আহিছে অনুষ্ঠানৰ মাজলৈ প্ৰিয় দৰ্শকসকল আপোনালোকে ইতিমধ্যে গম পাইছে যে আমি আজি আলোচনা কৰি আছোঁ অনলাইন পাঠ্যক্ৰমৰ ওপৰত আৰু অনলাইন পাঠ্যক্ৰমে অসমৰ ছাত্ৰ-ছাত্ৰীসকলক কিদৰে লাভান্বিত কৰিব আমি কথা পাতি আছোঁ মই এবাৰ বাইদেউৰ ওচৰলৈ আহিছোঁ সীমা বাইদেউ আপুনি কিবা ক'ব বিচাৰিছিলে আমাৰ জাতীয় বিদ্যালয়ত মাজতে এটা প্ৰচেষ্টা চলাইছিলে তেনেকুৱা যদি কৰা হয় ধৰক 15 দিনৰ মূৰত বা এমাহলৈ এজন ষ্টুডেণ্টে কি কি কৰিছে এতিয়া পেণ্ডেমিকৰ সময়ত খুব বেছি ফলপ্ৰসূ নহয় যদিও আমি যদি এজন ষ্টুডেণ্টক তেওঁলোক কি কৰিছে কি কৰা নাই গোটেই এক্টিভিটিখিনি এবাৰ গৈ পেলাই চাই তেতিয়া হয়তো ফলপ্ৰসূ হ'ব পাৰে কাৰণ নেটৱৰ্ক নথকা জেগাত কি কৰিব নহয় জানো আৰু এনেকুৱাকৈও কৰিব পাৰে যেনেকৈ দাদাই ধৰক ক'লে 10 জন ষ্টুডেণ্ট একেলগে লৈ পেলাই একেলগে পঢ়োৱাৰ এটা গাঁৱৰ হয় গাঁৱৰ কোনোবা এজনক লৈ পেলাই তেনেকৈ পঢ়োৱাৰ এটা ব্যৱস্থা কৰিব পাৰে আৰু মোৰ মতে সেই জাতীয় বিদ্যালয়ৰ দৰে আন বিদ্যালয়সমূহতো কৰিলে হয়তো ফলপ্ৰসূ হ'ব পাৰে নিশ্চয় মহিলা কলিতা ডাঙৰীয়া কেনেকুৱা ধৰণৰ কৰিলে এতিয়া উপকৃত হ'ব মানে আমি নেগেটিভ কথাটো বাদ দিয়ে পজিটিভ চিন্তা কিছু কৰা আৰু উচিত নেকি এই ক্ষমতা নেকি ছাৰে যেতিয়া আমাক কথা এটা ক'লে যে আকাশবাণী দূৰদৰ্শন আৰু আগত দূৰদৰ্শনৰ কথা এতিয়া সঁচাকৈ তাৰমানে আকাশবাণীৰ কথা কোৱাৰ লগে লগে এটা কথা মনত পৰিছে আমাৰ আমাৰ আমিও নিশ্চয় সেই সময়ত গাঁৱত থাকোঁতে অকণিৰ মেল বুলি এটা আমি আছিলে ৰবিবাৰে অকণিৰ মেলটো আমি তেতিয়া 45 মিনিট সময় শুনিছিলোঁ আৰু সেইটোৱে এটা আমাৰ কাৰণে ডাঙৰ ক্লাছ আছিল আৰু বোধহয় অসমৰ আমাৰ যিটো বয়সৰ মানুহ বা আমাতকৈ তলৰ সেইখিনিয়ে নিশ্চয় অকণিৰ মেল এই অনুষ্ঠানটো এটা আমাৰ মানে অনলাইন ক্লাছেই আছিল আমাৰ কিন্তু আৰু সেইটোৰ কাৰণে আমাৰ যথেষ্ট পইচা পাতিৰো খৰচ কৰিব লগা হোৱা নাছিল কোনো দুটা বেটাৰী খৰচ হৈছিল আপোনালোকে জানে গতিকে এই ধৰণৰ এই আকাশবাণীৰ প্ৰতি আকাশবাণীৰ যিটো এই অগণিৰ মেল টাইপৰ যিটো ক্লাছ আছিল এই ধৰণৰ ক্লাছ যদি আকাশবাণীয়ে পুনৰ কৰে আৰু দূৰদৰ্শনো কৰে তেতিয়া আমাৰ টিভিটো প্ৰত্যেক ঘৰতে আছে মোটামুটি মোবাইল এটা নাথাকিলেও টিভি এটা আছে প্ৰায় গতিকে ক্লাছটো কৰিলে মাক দেউতাকেও দেখিলে ল'ৰাটোও দেখিলে আৰু গোটেই বস্তুটো এটা সুন্দৰ পৰিৱেশত গোটেই ক্লাছটো কৰিব পাৰে এইটো এটা হয়তো আমাৰ বিকল্প পথ হ'ব পাৰে দ্বিতীয়তে অন্য আমাৰ বিকল্প পথৰ কথা এতিয়া আমি চিন্তা কৰিব লগা হৈছে এইকাৰণে ছাৰে কোৱাৰ দৰে যে আমি যিবিলাক শিক্ষকে চৰকাৰী স্কুলত বহুত বহুত দৰমহা লৈ আমি চাকৰি কৰোঁ আৰু ব্যক্তিগত খণ্ডতো বহুত আজিকালি দৰমহা পাতি গোটেই বেয়া নিদিয়ে ভালে দিয়ে গতিকে তেওঁলোকে নিজৰ অঞ্চলত থকা নিজৰ স্কুল বুলি কথা নাই সেই অঞ্চলৰ চাৰিওফালে সেই যিটো অঞ্চলত থাকে তাত যিখিনি ষ্টুডেণ্ট আছে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব পাৰি নিশ্চয় যে তাতে এটা সপ্তাহতে হওক বা তিনিদিনৰ মূৰতে হওক এটা ক্লাছ ডিষ্টেঞ্চ মেইনটেইন কৰি হয়তো কৰিব পৰা এটা সুবিধা আমি কৰিব পাৰোঁ আৰু লাহে লাহে আমাৰ যিহেতু ক'ভিড ছিটুৱেশ্যনটোতো সদায় নাথাকেই গতিকে এই ছিটুৱেশ্যনটো যিহেতু আমাৰ সলনি হ'ব লাহে লাহে আমাৰ চৰকাৰখনেও বা আমাৰ মাধ্যমিক শিক্ষা সঞ্চালকে হওক বা সৰ্বশিক্ষাই হওক এটা যিহেতু আজি বজাৰ সমাৰ কৰিব পাৰিছে বিভিন্ন ধৰণৰ অনুষ্ঠান কৰিব পাৰিছে গতিকে আমাৰ স্কুলবিলাকো লাহে লাহে খোলাৰ ব্যৱস্থাটো কৰিব লাগে কাৰণ যদি স্কুলবিলাক আমাৰ খোলাৰ ব্যৱস্থাটো নকৰে তেতিয়াহ'লে আমাৰ বিদ্যালয়ৰ আৰু আমাৰ ছাত্ৰ ছাত্ৰীৰ আমাৰ শৈক্ষিক পৰিৱেশত এটা বিৰাট ডাঙৰ প্ৰত্যাহ্বান আহি যাব লাহে লাহে এতিয়া হয়তো আমি সাময়িকভাৱে সকাহ এটা লৈ আছোঁ আমাৰ এতিয়া কি হৈছে যে আমাৰ বিষ হৈছে আমি এটা মানে পেইন কিলাৰ এটা খাইছোঁ কিন্তু পেইন কিলাৰটো বেছিদিন খালে আমাৰ কি হ'ব পাৰে সেই বস্তুটো কিন্তু আমি চাব লাগিব নিশ্চয় যিখিনি কথা মহিধৰ কলিতা ছাৰে ক'লে যে বা গোবিন্দ কলিতা ছাৰেও কৈছে যে ৰেডিঅ'ত পাঠদান কৰিছিল বা যোৱা বছৰ আমাৰ জ্ঞানবৃক্ষ বুলি চেনেলো কৰিছিল ইউটিউব কৰিছিল বা ধৰক প্ৰতিদিন টাইমতো তেনেকুৱা পাঠশালাত কৰিছিল কিন্তু মই ভাবোঁ যেনেকৈ আমাৰ এটা মানে হ'ব পাৰে এইটো দেই মই এইটো মোৰ ব্যক্তিগত মতামত
যেনেকৈ আমি এটা সময়ত মহাভাৰত চাইছিলোঁ বা ৰামায়ণ চাইছিলোঁ, সকলোৱে চাইছিল, কিন্তু সকলোৱে চাইছিল, তেনেকৈ যদি এটা অকল ৰেডিঅ' টিভিত বেলেগ বেলেগকৈ নহয়, যোৱাবাৰ যেনেকৈ কৰিছিল, কৰোঁতে ইমান বেছি হৈ গ'ল, গতিকে মানে ল'ৰা ছোৱালী বেছিহে মানে কনফিউজ, কি শুনিব, ৰেডিঅ' শুনিব, জ্ঞানবৃক্ষ শুনিব নে টিভি ইউটিউব চাব নে প্ৰতিদিন পাঠশালা চাব। গতিকে তাতকৈ যদি চৰকাৰে নিজা পৃষ্ঠপোষকতাত, যিহেতু আমাৰ এগৰাকী দক্ষ আমি মুখ্যমন্ত্ৰী পাইছোঁ, তেখেতে যদি অলপ চেষ্টা কৰে, তেতিয়া নিজা পৃষ্ঠপোষকতাত এটা এনেকুৱা চেনেল কৰিব পাৰে যিটোৱে হয়তো গোটেই অসমৰ সৰ্বস্তৰৰ লোকক সামৰি লোৱাকৈ এটা পাঠদান অনুষ্ঠান কাৰ্যসূচী হয়তো ল'ব পাৰে, তেতিয়া হয়তো সকলোৱে সমানে উপকৃত হ'ব মই ভাবোঁ, সেইটো এটা কথা। কিন্তু অনলাইনৰ মই কিন্তু এটা, যদিও মানে সকলোৱে এটা হেৰি কৈ আছে, নিগেটিভ কথা কৈ আছে, মই কিন্তু এটা কথা ঠিক যে কোনোবা এটা পাঠ্যক্ৰম হয়তো মই পঢ়াইছোঁ, মই পঢ়োৱাটো আপোনাৰ ভাল নালাগিবও পাৰে অনলাইনত, গতিকে কিন্তু এনেকুৱা অপশ্যন থাকে যে মই পঢ়োৱা বস্তুটো আপুনিও পঢ়াইছে, তেওঁ পঢ়াইছে, কোনোবা আৰুৱে পঢ়াইছে, কোনটো ভাল লাগিব সেই হিচাপে বা কোনটো ফলপ্ৰসূ সেই হিচাপে কিন্তু ল'ৰা ছোৱালীৰ হাতত সেই সুবিধাখিনি আছে আজিকালি। অৱশ্যে কিছু ব্যৱহাৰিক পাঠ্যক্ৰম অনলাইনৰ দ্বাৰা অসুবিধা, যেনেকৈ ধৰক আমি অকলতো আমি হাইস্কুল বা এল পি স্কুল এইটো চালে নহ'ব, আমি যদি মেডিকেলৰ কথা ভাবোঁ তাতে চাৰ্জাৰী ক্লাছ এটাতো আৰু অনলাইনত সম্ভৱ নহয়, গতিকে তেনেকুৱা অসুবিধা আছে। কিন্তু মই ভাবোঁ এনেকুৱা এটা আমি কৰিব পাৰোঁ নেকি বা চৰকাৰখনে তেনেকুৱা এটা কাম কৰিব পাৰে নেকি যাৰ দ্বাৰা সকলো মানুহ উপকৃত হয়। আৰু মহিধৰ কলিতাই কোৱাৰ দৰে আমাৰ মানে পাঠ্যক্ৰমৰ বাবে যদি এবাৰ পৰীক্ষা পাতিব পাৰে, স্কুলো খুলিব লাগে, কম হ'লেও আমি হয়তো এটা শ্ৰেণীকেও যদি কৰোঁ সপ্তাহত, বা মানে সপ্তাহত যদি দুদিনকৈ যদি এটা শ্ৰেণী কৰোঁ, তেনেকৈ যদি আমি কৰোঁ, আমি নিশ্চয় শিক্ষক সমাজে সেইটো আমি ত্যাগ স্বীকাৰ কৰি প্ৰয়োজন হ'লে ৰবিবাৰ হ'লেও আমি পাঠ্য মানে পাঠ্যক্ৰমৰ বা বিদ্যালয়লৈ আমি গৈ পাঠদান কৰিম, যাৰ দ্বাৰা আমি ল'ৰা ছোৱালীখিনিৰ কাৰণে উপকাৰৰ কাৰণে আমি নিশ্চয় চিন্তা কৰিব লাগিব। মই ভাবোঁ সকলো শিক্ষকে সেই কামটো কৰিব, তেনেকুৱা কিবা এটা ব্যৱস্থা কৰিব লাগে। আৰু আচলতে আজি আজি যিখন কেবিনেট অনুষ্ঠিত হৈছিলে, কেবিনেটত এই সন্দৰ্ভত কিছু কথা আলোচনা হৈছিলে, আৰু তেতিয়া আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াই আমাক সংবাদ মেলত এই কথা জানিব দিছিলে যে 11 বছৰৰ পৰা 20 বছৰলৈ যিখিনি সংক্ৰমণ হৈছে, যিখিনি বয়সৰ লোকৰ সংক্ৰমণ হৈছে, অসমৰ মুঠ সংক্ৰমণৰ প্ৰায় 10% এই সেই বয়সৰ লোক ভেকচিন পোৱা নাই, গতিকে সেইকাৰণে স্কুল খোলাৰ বিষয়টো শিক্ষাটো নেগেটিভ নহয়, নেগেটিভ হৈছে আপোনাৰ নেটৱৰ্কৰ, এণ্ড্ৰইড ফোন কিমান জনৰ হাতত আছে, অসমৰ দৰে ৰাজ্যখনত আজি টোটেল মোবাইল ফোন আছে 68%, অনলাইন শিক্ষাটো এটা স্মার্ট 68%ৰ পৰা আপুনি ইউজ কৰিব লাগিব এণ্ড্ৰইড ফোন কাৰ হাতত আছে, এণ্ড্ৰইড ফোনৰ আৰু এণ্ড্ৰইড ফোন থকা সকলৰ ভিতৰত নেট কোনে কোনে ইউজ কৰে, নেটৰ আপোনাৰ হেৰিটো কেনেকুৱা, স্পীডটো কেনেকুৱা, কোন অঞ্চলত নেটৰ স্পীড কেনেকুৱা, এই সন্দৰ্ভত এই ধৰণৰ গোটেইখিনি কথা চালি জাৰি চোৱাৰ এটা সময় আহি পৰিছে, কাৰণ এতিয়া বিকল্প যিহেতু আমাৰ হাতত নাই। আৰু চাৰিওগৰাকী অতিথিয়ে নিজৰ নিজৰ যি পৰামৰ্শ, অতি গুৰুত্বপূৰ্ণ পৰামৰ্শ তেওঁলোকে প্ৰদান কৰিছে আপোনালোকে গোটেইখিনি, এই পৰামৰ্শসমূহ চালি জাৰি চোৱাৰ কাৰণে মই আহ্বান জনাইছোঁ, যদি সংশ্লিষ্ট কোনোবা কৰ্তৃপক্ষই যদি আমাৰ এই অনুষ্ঠান চাই আছে, চাৰিওগৰাকী অভিজ্ঞতা সম্পন্ন শিক্ষক যিসকলে বৰ্তমান অনলাইন ক্লাছতে ভৰ্তি হৈ আছে, তেখেতসকলে যিধৰণৰ পৰামৰ্শ প্ৰদান কৰিছে, এই পৰামৰ্শখিনি চালি জাৰি চোৱাৰ কাৰণে আমি আহ্বান জনাইছোঁ। গোবিন্দ কলিতা ডাঙৰীয়া, এতিয়া প্ৰশ্নটো হ'ল, মহিধৰ কলিতাই অনুষ্ঠান আৰম্ভণিতে খুব সুন্দৰ মন্তব্য এটা কৰিছিলে যে এই যিটো আমাৰ দ্বিতীয়খন ঘৰ স্কুল, এই দ্বিতীয়খন ঘৰৰ পৰা কিন্তু আমাৰ ছাত্ৰ ছাত্ৰীসকল আঁতৰি ইতিমধ্যে আহিছে। আৰু দ্বিতীয় কথা হৈছে, ক্লাছৰুম বুলি ক'লে যি এটা পৰিৱেশ আমাৰ আছিলে, শিক্ষকে কি ধৰণে আমাক অধ্যয়ন কৰাইছিলে, পঢ়ুৱাইছিলে, বুজাইছিলে, সেই কথাখিনি কিন্তু ক্লাছৰ পৰিৱেশটো মোবাইলত নাপাব, এইটো কথা প্ৰায় নিশ্চিত। আৰু দেখিবলৈ পোৱা যায় ক্লাছত যদি শিক্ষকগৰাকীক ভয় কৰি পেলাইও কোনোবাই যদি পঢ়াৰ ইচ্ছাও নাছিল, তথাপিতো কিন্তু তেওঁ মূৰ তুলি বৰ্ডলৈ চাই আছিলে। এতিয়া কিন্তু ইয়াত বহুত ধৰণৰ অপশ্যন আছে, মিউট কৰি বহি থাকিব পাৰে, বহুতে গাড়ী চলাই আছে, অনলাইন ক্লাছ কৰি আছে, তেনেকুৱা ধৰণৰ পৰিৱেশ তেনেকুৱা ধৰণৰ দেখিবলৈ পোৱা গৈছে। গোবিন্দ কলিতা ডাঙৰীয়া, চাওক আপোনাৰ, মই আগতে কৈছিলোঁ আপোনাৰ, অনলাইন ক্লাছটো আমিও অপোজ কৰা নাই, কিন্তু কথা হ'ল অনলাইনৰ ক্লাছত আমি কিমান ছাকচেছ হৈছোঁ, কথাটো আহিছে এইটো, এইটো এটা ডাঙৰ প্ৰশ্ন মানে আপোনাৰ। আমি অনলাইন ক্লাছ কৰাত আপত্তি নাই, কিন্তু আমি চাওক আপোনাৰ, আজি অনলাইন ক্লাছ কৰিছোঁ, এটা মেথছৰ এটা অংক এটা কৰিব লাগিলে আপোনাৰ হোৱাটছএপত দি পেলাই আপুনি ল'ৰা ছোৱালীক কি শিকাব বা ল'ৰা ছোৱালীৰ পৰা আপুনি কি পাব, এইটোতো সম্ভৱ নহয়। আপোনাৰ আমি কুৱেশ্যন এটা দিছোঁ, কুৱেশ্যনটো তেওঁলোকে কি ঘৰত বহি আনচাৰ এটা দিছে, আমি আনচাৰ চাম। আৰু মই চাওক আপোনাক কৈছোঁ, এইটো সময়ত মানুহ আপোনাৰ জীয়াই থকাটো মেইন কথা আহি গৈছে,
আপোনাৰ আমাৰ তাতে এনেকুৱা এটা মানে হেৰি আহিছে, আপোনাৰ ৰিপৰ্ট এটা আহিছে যে আমাৰে এটা এজন জিলা বিষয়াই মানে তেওঁ মেছেজ দিছে যে মোক যিখিনি অনলাইনত পঢ়োৱা হয় সেইখিনি হাৰ্ড কপি আপোনালোকে মোক জমা দিব লাগিব। এইবিলাক শিক্ষকক প্ৰেচাৰাইজ কৰা হৈছে আপোনাৰ, আপুনি য'ত ঘৰৰ পৰা বাহিৰ ওলাব নোৱাৰে কাৰ্ফু দিয়া আছে, আপুনি হাৰ্ড কপি কেনেকৈ তাত জমা দিব আপোনাৰ? হে, এইটোতো হাৰ্ড কপি জমা দিয়াৰ কথা নাই। আৰু চাওক, আপোনাৰ আমাৰ আগতে স্কুলবিলাকত ল'ৰা ছোৱালী বহুত আছিল আৰু ল'ৰা ছোৱালীবিলাকৰ খুব উদ্ভণ্ডালীও আছিল। আজিকালি আমাৰ ল'ৰা ছোৱালী কম আৰু ল'ৰা ছোৱালীবিলাক আজিকালি সেই ল'ৰা ছোৱালী নহয়। আজিকালি ল'ৰা ছোৱালীক আপুনি যেনেকুৱাকৈ সেনেকুৱাকৈ থাকে, গতিকে সেইফালৰ পৰা আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কোনো অসুবিধা নাই। কিন্তু কথা হৈছে কি জানেনে আপোনাৰ, আমি মই আপোনালোকৰ চেনেলৰ জৰিয়তে মই এটা কথা, আমাৰ মুখ্যমন্ত্ৰী আৰু যিহেতু আমাৰ শিক্ষামন্ত্ৰী মহোদয় মই প্ৰগ্ৰেমবিলাক চাই আছোঁ, তেখেতে যিবিলাক মানে বক্তব্য ৰাখি আছে মই তেখেতক এটা অনুৰোধ কৰিম এই আপোনালোকৰ চেনেলৰ জৰিয়তে। চাওক, আমাৰ এখন স্কুলত 7 শিক্ষক আছে, যদি কালি স্কুল খুলি দিয়া নহয় আপোনাৰ 5 শিক্ষকে আপোনাৰ বিএলও ডিউটিত আছে, এনআরসি ডিউটিত আছিলে আপোনাৰ। মই এটা বিশেষ সূত্ৰত মানে মই ধন্যবাদ দিম আপোনালোকৰ চেনেলৰ জৰিয়তে, বৰ্তমান এনআরসির যিটো মুখ্য সমন্বয়ক তেওঁক এটা মেছেজ মানে মই বেলেগৰ জৰিয়তে দিয়াইছিলোঁ যে এনআরসির পৰা আমাৰ শিক্ষকখিনি যিহেতু কাম নাই আপুনি ৰিলিজ কৰাৰ ব্যৱস্থা কৰিব লাগে, তেখেতে কিন্তু ৰিলিজ কৰি দিলে। গতিকে এই শিক্ষামন্ত্ৰী মহোদয়ক আমি আপোনাৰ চকৰ চেনেলৰ জৰিয়তে অনুৰোধ কৰিছোঁ যে স্কুল হয়তো হঠাৎ খুলি দিব পাৰে, আমাৰ যিবিলাক বিএলঅ ডিউটিত এতিয়াও শিক্ষকক এনে ৰাখি থৈছে এই শিক্ষকখিনিক গোটেই আমাৰ জিলা প্ৰশাসন উপায়ুক্ত মহোদয়সকলক কৈ পেলাই এই শিক্ষকখিনিক বিএলঅ ডিউটিৰ পৰা ৰেহাই দি কেনেকৈ বিএলঅ ডিউটিটো চলোৱা যায় সেই বস্তুটো চিন্তা কৰিব লাগে। তেতিয়া আমাৰ স্কুল খুলিলে আমাৰ যিখিনি ল'ৰা ছোৱালীক আমাৰ যিখিনি পাঠদানৰ মানে প্ৰক্ৰিয়া থাকিব মানে বিঘিনি ঘটিছে সেইখিনি আমাৰ সমাপ্ত হ'বলৈ বেছিদিন নালাগিব। গতিকে এইখিনি আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে ষ্টেপ ল'ব বুলি আমি আপোনালোকৰ চেনেলৰ জৰিয়তে মই অনুৰোধ কৰিছোঁ। নিশ্চয়। মহোদয় কলিতা ডাঙৰীয়া, মই আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ যে আপুনি যিহেতু অনলাইন ক্লাছত জড়িত হৈ আছে, আপুনি অনলাইন ক্লাছ কৰি আছে, এই অনলাইন ক্লাছত হোৱা আপোনাৰ যিকোনো এটা অভিজ্ঞতা ক'ব নেকি? অনলাইন ক্লাছৰ প্ৰথম যেতিয়া মই আৰম্ভ কৰিছিলোঁ তেতিয়া মোৰ মানে অলপ সৰু শিশু মানে ক্লাছ 7 আৰু 8ৰ ক্লাছ দিয়া হৈছিলে। তেতিয়াহ'লে কি হয়, মই যেতিয়া ক্লাছটো আৰম্ভ কৰিলোঁ বা মই দিবলৈ আৰম্ভ কৰিলোঁ তেতিয়া মই যেতিয়া প্ৰশ্ন সোধোঁ বা উত্তৰ মানে কিছুমান আৰু মই যিহেতু অংক শিকাওঁ, অংকটোতো একেবাৰেই তাৰমানে এটা মানে অনলাইন ক্লাছত সম্ভৱ বহুত বহুত দিগদাৰ। গতিকে তাৰ মাজতো মই যেতিয়া প্ৰশ্ন সোধোঁ তেতিয়া ছাত্ৰ ছাত্ৰীয়ে কি কৰে, এতিয়া বাইদেউ যে কৈছে মিউট কৰা কথাটো, এই মিউট কৰি হয়তো মানে ক'ৰবাত বেলেগ খেলেও খেলি থাকিব পাৰে, কিন্তু যেতিয়া কথা তেতিয়া আছোঁ আছোঁ বুলি কৈ দিব লাগে। গতিকে এই ধৰণৰ কথাবিলাকো পোৱা গৈছিলে। আৰু আমাৰ যিহেতু বহুত ক্ষেত্ৰত অনলাইন ক্লাছত বহুত ছাত্ৰ ছাত্ৰী মানে উপস্থিত নাই আৰু বাধ্য কৰাব পৰা নাই, এতিয়া কি হৈছে আমাক শিক্ষকখিনিক সাধাৰণতে দৰমহাটো দিয়াৰ কাৰণে এটা প্ৰেজেণ্ট দেখুৱাবলৈ আল্টিমেটলি অনলাইন ক্লাছটোত ব্যস্ত ৰখা হৈছে। গতিকে এই ধৰণৰ কথা হৈছে। আৰু যিহেতু ভাৰতৰ এটা বিৰাট শৈক্ষিক প্ৰতিষ্ঠান এন চি আৰ টিয়ে গাইডলাইন মতে যিহেতু ক্লাছবিলাক হৈ আছে আৰু এন চি আৰ টিয়ে এটা জৰীপ চলাইছিলে যে এই ছাত্ৰ ছাত্ৰীবিলাকে অনলাইন ক্লাছৰ দ্বাৰা কিমান উপকৃত হৈছে, আৰু তাৰ ভিতৰত দেখা গৈছিলে যে ইয়াতে ব্যক্তিগত খণ্ডৰো ছাত্ৰ ছাত্ৰীবিলাক অলপ অধিক পৰিমাণে উপকৃত হৈছিলে, কিন্তু তাৰ বিপৰীতে কিন্তু চৰকাৰী বিদ্যালয়বিলাকত যথেষ্ট ছাত্ৰ ছাত্ৰী মানে উপকৃত হোৱা নাই। আৰু তেওঁলোকে কৰা জৰীপত এই যিটো অনলাইন ক্লাছ, এই অনলাইন ক্লাছটো বহুত ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা মানে কি হৈছিল মানে সমস্যাহে হৈছিলে আচলতে। গতিকে এইটো এন চি আৰ টিৰ নিচিনা এটা শৈক্ষিক গৱেষণা প্ৰতিষ্ঠানে দিয়া জৰীপৰ এটা তথ্য। আৰু তাৰপিছত যিহেতু এতিয়া আমি অনলাইন ক্লাছবিলাক অকল মোৰ বুলি নহয়, মই এটা যিহেতু শব্দ অসম মাধ্যমিক অতিৰিক্ত শিক্ষাবিত্তীয় শিক্ষক সন্থাৰ সম্পাদক, গোটেই মই অসমত গোটেই ছাত্ৰ আমাৰ শিক্ষকখিনিৰ লগত এটা কথা পাতিছিলোঁ আৰু আমাৰ শিক্ষকখিনিয়ে 9-10ৰ ক্লাছবিলাক পায় আৰু আমাৰ শিক্ষকখিনিয়ে আটাইতকৈ বেছি মই দেখিছোঁ যে অনলাইন ক্লাছত সহায় কৰিছে আৰু তেওঁলোকে এপছ বিভিন্ন এপছৰ জৰিয়তে ক্লাছ মতে কৰি আছে। কিন্তু তেওঁলোকৰ এটা এতিয়া তেওঁলোকে মনটো ভাঙি গৈছে, বেছিভাগ মানে শিক্ষকে মোক ফোন কৰি কৈছে যে এই মেট্ৰিক পৰীক্ষাটোক লৈ যিটো এটা কথা চলিছে, হ'ব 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 নহয় মানে এনেকুৱা ধৰণৰ হৈছে, পৰীক্ষা হ'ব হ'ব হ'বই কিন্তু শেষত কৈ নহয়, এই ধৰণৰ কথা এটা হোৱাৰ ফলত কি হৈছে
আমাৰ যিখিনি ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰী আছিল সেই ছাত্ৰ ছাত্ৰীখিনিৰ মনোবল যথেষ্ট ভাঙি হৈছে আচলতে। তেওঁলোকে এতিয়া মানে এটা জীৱনৰ অনিশ্চয়তাৰ ধামঘুমীয়াত সোমাই পৰিছে। তেওঁলোকে এতিয়া কি কৰিব কি নকৰে, তাৰ লগত আমাৰ যিহেতু নাইন টেনৰ ছাত্ৰ ছাত্ৰীৰ লগত আমি বেছিভাগ আমাৰ শিক্ষক জড়িত, আমাৰ শিক্ষকখিনিৰো এতিয়া লাহে লাহে অনলাইন ক্লাছটোৰ প্ৰতি মনৰ এটা যিটো এটা আগৰ যিটো সক্ৰিয়তা আছিল সেই সক্ৰিয়তাটো কমি আহিছে। কাৰণ কিয় কমি আহিছে, আমি ভাবোঁ যে পৰীক্ষা এটা হ'ব, পৰীক্ষাৰ পৰা ৰিজাল্ট আহিব, এতিয়া এনেকুৱা হৈছে ছাত্ৰ ছাত্ৰীবিলাকে এতিয়া আমি ফোন কৰিলে বা বিভিন্ন শিক্ষকে ফোন কৰিলে ছাত্ৰ ছাত্ৰীক এই পৰীক্ষাটো নহয়েই আৰু এনেই আৰু শিকি কি লাভ হ'ব, এই ধৰণৰ কথা এটা হৈছে। গতিকে এই চেগতে মই আমাৰ দক্ষ আৰু আমাৰ যিহেতু মুখ্যমন্ত্ৰী আহিছে এতিয়া আৰু শিক্ষামন্ত্ৰীগৰাকীও যথেষ্ট অভিজ্ঞতা লব্ধ, গতিকে অনুৰোধ জনাওঁ যে এই যিটো পৰীক্ষা চিষ্টেমটো উঠাই দিয়া হৈছিলে শেহতীয়াভাৱে লাহে লাহে পৰীক্ষা, কিন্তু এইটোৰ ফলত কিন্তু আমাৰ ছাত্ৰ ছাত্ৰীবিলাকৰ বাকী শৈক্ষিক ক্ষেত্ৰত হয়তো তেওঁলোকে যিধৰণে তেওঁলোকৰ মানে ইচ্ছাটো কমি গৈছে, ঠিক তেনেদৰে অনলাইনতো কিন্তু শিক্ষা আহৰণৰ প্ৰতি তেওঁলোকৰ যিটো ইচ্ছা থাকিব লাগিছিল সেইটো কমি গৈছে কিন্তু বহুত ক্ষেত্ৰত, এইটো পৰীক্ষা নোহোৱা কৰা চিষ্টেমটোৰ কাৰণে। আৰু সেইকাৰণে মই অনুৰোধ কৰিছোঁ যাতে নতুনকৈ চিন্তা কৰে এই বস্তুটো। সৰ্বশিক্ষাই কিবা কৰিছে কৰিছে, কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত আমি কিন্তু পৰীক্ষাটো বিচাৰোঁ, কাৰণ পৰীক্ষাৰ লগত আবেগ জড়িত থাকে, পৰীক্ষাৰ লগত বহুত কিবা কিবি জড়িত থাকে আচলতে। যদিও ভবা যায় যে পৰীক্ষা নালাগে আমি, আৰু এতিয়াতো আৰু গমেই পাইছে যে এতিয়া নম্বৰ সৰ্বোচ্চ হৈ পৰিছে, গতিকে কেৱল আমি নম্বৰ প্ৰাপ্তিতে যদি গুৰুত্ব দিওঁ কিন্তু আমাৰ নম্বৰ দিবহে লাগে কেৱল এতিয়া পৰীক্ষাত, আমি বহি চালেও আমাক নিৰ্দেশে দিয়ে যে যিমান পাৰি নম্বৰ দিয়ক নম্বৰ দিয়ক। গতিকে এই বস্তুটোৰ সলনি আমি এটা নতুন প্ৰেক্টিকেলি কথাটো ভাবিব লগা হৈছে যে প্ৰকৃত মেধা কেনেকৈ সৃষ্টি কৰিব পাৰি। গতিকে এইটো কথা মই নতুন আমাৰ শিক্ষামন্ত্ৰীগৰাকী অলপ নতুনকৈ বিবেচনা কৰিব বুলি মই এই অতি গুৰুত্বপূৰ্ণ প্ৰসংগ আপুনি উত্থাপন কৰিছে। মই সীমা বৰা বাইদেউৰ ওচৰলৈ আহিছোঁ। বাইদেউ, আপুনি যিহেতু এই বৃত্তিতে জড়িত, গতিকে আপুনি অনুভৱ কৰিছেনে এই যিটো প্ৰক্ৰিয়া আৰম্ভ হৈছে 2020 চনৰ পৰা 2021 চনত এই প্ৰক্ৰিয়া এতিয়া আৰম্ভ হৈছে, নাজানো 2022 চনত কি হ'বলৈ গৈ আছে বা 2022 বৰ্ষতো আমাৰ এই একেই কণ্ডিশ্যন থাকিব নেকি, কিন্তু এই প্ৰক্ৰিয়াটো আৰম্ভণি হোৱাৰে পৰা বা এই মুহূৰ্তত এই যিটো প্ৰক্ৰিয়া চলি আছে এই প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ পৰি ছাত্ৰ ছাত্ৰীসকলৰ যি শিক্ষাৰ প্ৰতি যি ধাউতি বা টিচাৰ আৰু ছাত্ৰ ছাত্ৰীৰ মাজত যিটো সম্পৰ্ক সেই সম্পৰ্ক ক'ৰবাত জ্যোতি পৰিবলৈ আৰম্ভ কৰিছে নেকি, আৰু দ্বিতীয় কথাটো হৈছে কি ছাত্ৰ ছাত্ৰীৰ যিটো শিক্ষাৰ প্ৰতি যিটো মনোযোগ বা ক্লাছ কৰাৰ যিটো মনোযোগ বা তেওঁলোকৰ যি আন্তৰিকতা সেই আন্তৰিকতাও কমি আহিছে নেকি, বা মাক দেউতাকক দেখাবলৈ লাগে কাৰণে ঘৰত অনলাইন ক্লাছ কৰি থাকে তেনেকুৱা কিছু আপুনি ধৰ চকু ধৰ কৰিছে? মই মোৰ অভিজ্ঞতাৰ পৰাই কওঁ, যিহেতুকে মই এখন প্ৰাইভেট ইনষ্টিটিউচন চলাই আছোঁ, মোৰ হ'ল লেবৰেটৰী তেওঁলোকৰ DMLT CMLT এনেকুৱাকৈ ক্লাছেছ হয়, কিছুমানৰ ধৰক এবছৰীয়া, দুবছৰীয়া, তিনিবছৰীয়া, আৰু তেওঁলোকে এটা এমাউণ্ট কষ্ট এটা দি পেলাই পঢ়ে, নহয় জানো, তেওঁলোকে পঢ়ে। এতিয়া অনলাইনটো আমাৰ থিয়ৰী ক্লাছেছবোৰ হৈ আছে, কিন্তু প্ৰেক্টিকেল ক্লাছেছবোৰ তেওঁলোকে পোৱা নাই। তো প্ৰেক্টিকেল ক্লাছেছবোৰ নোপোৱাৰ লগে লগে তেওঁলোকৰ 2 মাহ 4 মাহ এনেকৈ বেক হৈ গৈছে, সেইটো তেওঁলোকৰ কাৰণে এটা লষ্ট, সময়ৰ লষ্ট, লগতে তেওঁলোকৰ মানসিক চাপো পৰিছে, আৰু সেইখিনি ডাঙৰখিনিৰ কাৰণে। আৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো এজ এ অভিভাৱকো মই কওঁ, মোৰ ল'ৰাৰ ক্ষেত্ৰতো প্ৰব্লেম এটা ক্ৰিয়েট হৈছে, কিন্তু সমস্যাৰ সন্মুখীন সকলোৱে হ'ব লগা হৈছে। হয় নিশ্চয়, ৰীতামণি ভূঞা বাইদেউ, তেনেকুৱা ধৰণৰ দেখিবলৈ পাইছে নেকি বা আপুনি অনুভৱ কৰিব পাৰিছে নেকি যে এই ব্যৱস্থাই ছাত্ৰ আৰু শিক্ষক বা শিক্ষয়িত্ৰীৰ মাজত যিটো সম্পৰ্ক এই সম্পৰ্ক মানে ধৰক এতিয়া আমি আজিয়ে ধৰক আপোনাৰ লগত আমি সন্মুখীকৈ কথা পাতিছোঁ, এতিয়া এই কথা পাতোঁতে আমাৰ মাজত যেনেকুৱা এটা ধৰক সম্পৰ্ক সৃষ্টি হ'ব, সেই সম্পৰ্কটো আমি যদি ফোনত বা তেতিয়া সেই হেৰিটো নাথাকিব। আৰু তাৰোপৰি আমি এতিয়া কৈছোঁৱে যে 80% ল'ৰা ছোৱালীয়ে অনলাইন পোৱাই নাই, গতিকে তেওঁলোকৰ লগত তেওঁলোকেতো আৰু বিদ্যালয়খন পাহৰিয়ে গৈছে, হয়তো বিদ্যালয় পাহৰি গৈছে, বা আপুনি সৰু একদম সৰু নতুনকৈ যিখিনি শিশুৱে হয়তো প্ৰাক প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰিছে তেওঁলোকৰ কাৰণেতো একেবাৰে মানে কি হ'ব এতিয়া ক বা এ তেওঁলোকে দুবছৰ ওপৰ গুচি গ'ল। কিন্তু কথাটো হ'ল এই সমস্যাটোতো সমস্যা হৈছে, এই সমস্যাটোতো আমি ধৰক পৰোক্ষভাৱে হয়তো আমিয়ে সৃষ্টি কৰিছোঁ, কিন্তু প্ৰত্যক্ষভাৱেতো আমি সৃষ্টি কৰা নাই, গতিকে তাৰ সমস্যাটোৰ যিহেতু সমাধানহে আমি বিচৰাটো অতি দৰকাৰ, কাৰণ এতিয়া আৰু আমি এইবিলাক কৈ পেলাই লাভ নাই। কিন্তু এটা কথা ঠিক, মানে যিটো হলিষ্টিক ভিউ ল'ৰা ছোৱালীৰ হ'ব লাগে এখন বিদ্যালয়ত গৈ, সেই হলিষ্টিক ভিউটো ল'ৰা ছোৱালীৰ কমি গৈছে। ল'ৰা ছোৱালীয়ে হয়তো কথা ক'বলৈও নিশিকিব,
নিশিকিব কারণ অনলাইন ক্লাসত তেওঁলোকে কথা কবলৈ শিকা নাই হয়তো কিবা এটা দিছে তার কিবা রিপ্লাই দিলে চাই দিলে নাচাই দিলে যেনেকৈ দিলে পিছত দিলে এতিয়া দিলে সেইটো এটা হয় তেওঁলোকে সময়ৰ এটা হেৰি পাইছে যেতিয়া মন যায় তেতিয়া ক্লাসটো এটেন্ড কৰিছে গতিকে তাৰপিছত তেওঁলোকে যেতিয়া মন যায় তেতিয়া দিছে হয়তো কিতাপৰ পৰা চাই দিছে বা নাচাই দিছে কিন্তু তথাপি তাৰ মাজতো মই ভাবোঁ তেওঁলোক নিয়মানুবৰ্তী যিখিনি মানে ছাত্ৰ ছাত্ৰী আছে তেওঁলোকেও কিন্তু সঁচাকৈ সুন্দৰকৈ সেইখিনি কৰে তেনেকুৱা ল'ৰা ছোৱালী নথকা নহয় 5% প্ৰত্যেকখন বিদ্যালয়তে ল'ৰা ছোৱালী তেনেকুৱা আছে যিসকলে সকলো কথাই যেনেকৈ দিয়ক আপুনি হয়তো এটা ফোন কৰিও যদি কৈছে ছাত্ৰজনক বোলে তুমি এইটো কৰি আনিবাচোন যেনেকৈ হওক পিছদিনা আনি দি যাব আপুনি নালাগে ক্লাছ কৰিব আপুনি তাক বুজায়ো দিব নালাগে তেনেকুৱা ছাত্ৰও আছে গতিকে সেই ছাত্ৰখিনি কিন্তু সদায় তাৰমানে উপকৃত হৈছে বা তেওঁলোক ওলাই যাবই আপুনি যেনেকুৱা পৰিৱেশ নহওক তেওঁলোকে ওলাই যাব পৰীক্ষা পাতক পৰীক্ষা নাপাতক কোনোবাই শিকাওক বা কোনোবাই নিশিকাওক কিন্তু সেইখিনি ছাত্ৰৰ সংখ্যা যথেষ্ট কম নিশ্চয় গতিকে সেইটোৱে সমস্যাটো নিশ্চয় প্ৰিয় দৰ্শকসকল আমি আলোচনা অব্যাহত ৰাখিম সময় আছে চমু বাণিজ্যিক বিৰতিৰ পাছত পুনৰ উভতি আহিম অনুষ্ঠানৰ মাজলৈ বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ আমাৰ অনুষ্ঠানৰ শেষৰটো অংশলৈ প্ৰিয় দৰ্শকসকল আপোনালোকে ইতিমধ্যে গম পাইছে আমি আলোচনা কৰি আছোঁ অনলাইন শিক্ষা ব্যৱস্থাৰ ওপৰত আৰু অনলাইন শিক্ষা ব্যৱস্থাই আমাৰ ছাত্ৰ সমাজক কিদৰে উপকৃত কৰিব কিদৰে উপকৃত কৰিবনে নকৰে সেই সন্দৰ্ভত সুন্দৰ বিশ্লেষণ আগবঢ়াইছে আমাৰ লগত উপস্থিত থকা চাৰিগৰাকী বিশেষ ব্যক্তিয়ে এতিয়া আমি অনুষ্ঠান শেষ কৰিবলৈ হৈছে আমি বহু কথা আলোচনা কৰিলোঁ বহু পৰামৰ্শ চাৰিগৰাকী অতিথিয়ে ইতিমধ্যে প্ৰদান কৰিছে সংশ্লিষ্ট কৰ্তৃপক্ষক যদি কোনোবা কৰ্তৃপক্ষই এই অনুষ্ঠান চাই আছে তেওঁলোকে নিশ্চয় তেওঁলোকৰ পৰামৰ্শখিনি বিবেচনা কৰিব বুলি আশা কৰিছোঁ কিন্তু আমি অনুষ্ঠান শেষ কৰি মহিলাৰ কলিতাৰ পৰা মই আহিছোঁ এই যিটো আমি আলোচনা কৰি থাকিলোঁ বা অনলাইন ক্লাছে উপকৃত কৰিছিলে নাই সেই সন্দৰ্ভত আমি আলোচনা কৰিলোঁ কি কৰাটো উচিত সেই সন্দৰ্ভতো আমি আলোচনা কৰিছোঁ এতিয়া সকলোৱে কৈছে চাৰিগৰাকী অতিথিয়ে কৈছে আপোনালোকে কৈছে যে আমাৰ শিক্ষা ব্যৱস্থাটো ইতিমধ্যে ছাত্ৰ আৰু শিক্ষকৰ মাজত যিটো সম্বন্ধ যিটো বাতাৱৰণ সেইটো কিন্তু ভাঙি ছিঙি গৈছে গতিকে এতিয়া আমাৰ এই পৰিৱেশ আৰু পৰিস্থিতিৰ কাৰণে আমাৰ এনেকুৱা এটা ঘটনা হৈছে কিন্তু পৰৱৰ্তী সময়ত আমি সদায় এনেকৈ থাকিব নোৱাৰিম গতিকে পৰৱৰ্তী সময়ত আমি এই যিটো পৰিৱেশ সেই ঘূৰাই অনাৰ ক্ষেত্ৰত আমাৰ হাতত কি কি কৰণীয় থাকিব কম কথা একেবাৰে আমি শেষ কৰিম এতিয়া আমাৰ যিটো শিক্ষা ব্যৱস্থাৰ যিটো আমাৰ পৰিৱেশ সৃষ্টি হ'ল হয়তো আমাক বহু মানে শৈক্ষিক পৰিৱেশটোৰ আমাক ভাঙি ছিঙি পেলালে বহুত ক্ষেত্ৰত বহু ক্ষেত্ৰত গতিকে ইয়াক আমি এতিয়া নতুনকৈ গঠন কৰিব লাগিব আৰু তাৰ কাৰণে আমি আমাৰ সকলোৰে এই ক্ষেত্ৰত দায়িত্ব আছে শিক্ষকৰ দায়িত্ব আছে অভিভাৱকৰ দায়িত্ব আছে ছাত্ৰ ছাত্ৰীৰ দায়িত্ব আছে চৰকাৰখনৰ দায়িত্ব আছে গতিকে গোটেই সমাজখনৰ দায়িত্ব আছে গতিকে এই পৰিৱেশটো আমি তৎকালীনভাৱে ঘূৰাই আনিব নোৱাৰোঁ কিন্তু আমি যিহেতু লাহে লাহে ঘূৰাই আনিব লাগিব তাৰ কাৰণে কিন্তু আমি কি কৰিব লাগিব যে এতিয়া আমি প্ৰত্যেকৰ আমি সহযোগী হ'ব লাগিব গতিকে সহযোগী হোৱাৰ কাৰণে আমি এতিয়া যিবিলাক অনলাইন ক্লাছ হৈ আছে এই ক্লাছবিলাকতো চলি থাকিব এই কাৰণ এতিয়া যিহেতু এটা SOP ওলাইছে আকৌ গতিকে এই ক্লাছবিলাক চলি থকাৰ মাজতে আমি কিছু নৈতিক শিক্ষাৰ যিটো দিয়াৰ এটা প্ৰচলনো আৰম্ভ কৰিব লাগে আমাৰ অকল যে আমি পাঠ্যক্ৰমে শিকাম এইটো নহয় কাৰণ এতিয়া এই মোবাইলটো ব্যৱহাৰ কেনেকৈ কৰিছে বা মোবাইলটো কিয় ব্যৱহাৰ কৰিছে এই ধৰণৰ কথাবিলাকো আমি এতিয়া ক্লাছৰ ভিতৰত সোমাই দিব লগা হৈছে গতিকে বা আমি মাজে মাজে অকল ছাত্ৰ ছাত্ৰীৰ লগত ক্লাছ কৰিলে নহ'ব আমি এতিয়া অভিভাৱকবিলাকৰ লগতো এটা এটা ক্লাছ কৰা দৰকাৰ শিক্ষকবিলাকে গতিকে মাজে সময়ে আমাৰ শিক্ষামন্ত্ৰীয়েও লাগে ছাত্ৰ ছাত্ৰীৰ লগত এটা এটা ক্লাছ কৰক গতিকে এই ধৰণৰ ক্লাছবিলাক কৰি আমি আগৰ এটা সুস্থ শৈক্ষিক পৰিৱেশ এটা আমি ঘূৰাই আনিব লাগিব আৰু তাৰ কাৰণে আমাৰ মাজত মৰম প্ৰেম স্নেহ এইবিলাকো থাকিব লাগিব সকলোৱে সকলোৰ প্ৰতি কোনোবা দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালী মোবাইল এটা পোৱা নাই বা মোবাইলটোৱে সৰ্বোচ্চ নহয় তেওঁক আমি বেলেগ ধৰণে সহায় কৰিব পাৰোঁ ঠিক তেনেদৰে আমাৰ শিক্ষক বহুতে কৰি আছে আজি গোলাঘাটৰ যিজন শিক্ষকক দেখিছোঁ মই তেওঁৰ মই ফেচবুকতো দেখিছোঁ তেওঁ ঘৰে ঘৰে গৈয়ে কিন্তু ক্লাছ কৰি আছে বহুত মানুহ দৰিদ্ৰ মানুহৰ যাৰ মোবাইল নাই গতিকে এই ধৰণৰ কামবিলাকো কৰি আছে বহুত শিক্ষকে গতিকে এতিয়া আমি এই পৰিৱেশটো ঘূৰাই আনিব লাগিব আমি যিহেতু আমাৰ এটা শৈক্ষিক পৰিৱেশটো আমি ভাল কৰিবই লাগিব আৰু শিক্ষক যিহেতু সেৱা মনোবৃত্তিৰ হিচাপে থাকিব লাগিব এতিয়া বহুত শিক্ষক গাঁৱত নিযুক্তি দিছে এই ক্ষেত্ৰত টেটৰ শিক্ষকেই হওক কিন্তু তেওঁলোকে যাতে লগে লগে গাঁৱৰ পৰা আৰু চহৰলৈ অহাৰ এটা মানে প্ৰক্ৰিয়া আৰম্ভ নকৰে আৰু এইটো মই অনুৰোধ জনাইছোঁ যাতে গাঁৱতো আমি শিক্ষাদান কৰিব পাৰোঁ গতিকে এই ধৰণৰ কথাবিলাক আহিছে আৰু নিশ্চিতভাৱে সংবাদ মাধ্যমৰ যথেষ্ট ইয়াত ভূমিকা আছে গতিকে আপোনালোকে সেইকাৰণে হয়তো আজি এই অনুষ্ঠানটো পাতিছে গতিকে এই গোটেই সমাজখনৰ সকলোৱে মানে ইজনে আনজনৰ সহায় কৰিব লাগিব এই পৰিৱেশ আৰু পৰিস্থিতিৰ আমি ষ্টেবল নোহোৱালৈকে আমি এনেকে গোবিন্দ কলিতা ডাঙৰীয়া আপোনাৰ কি মন্তব্য বিশেষ মন্তব্য চাওক আপোনাৰ আমি ধৰক আমিতো এটা মানে পৰীক্ষা নিৰীক্ষা কৰি গমেই পালোঁ বা চৰকাৰেও গম পাই গৈছে যে আমাৰ
অনলাইন ক্লাসত আমি 20% স্টুডেন্ট পালো 80% নাপালো কিন্তু আমি লড়া ছোৱালীখিনিক ব্যস্ত রাখি সেই 20% হলেও তো আমি উলিয়াই আনিব লাগিব গতি অনলাইন ক্লাসটো আমার চলি থাকিব লাগিব অনলাইন ক্লাস চলার উপরও আমার সরকারে চিন্তা করব নতুন এটা মানে আপনার পরিকল্পনা করব লাগলো যে কি পরিকল্পনা করলে আমি মানে গোটেখিনি লড়া ছোৱালীক আনিব পারিম এই ক্ষেত্রে প্রথমতে সরকারে গোটে আমার যাক কোম্পানি আছে গোটে মোবাইল কোম্পানিক মানে আপনার নির্দেশনা দিব লাগে যে গাঁয়ে ভূয়ে শহরে নগরে সবতে কি করব লাগে নেটওয়ার্কটো পর ব্যবস্থাটো করব লাগে সেকেন্ডলি আপনার আমার যিখিনি ধরক লড়া ছোৱালী আমার মহোদয় কলিতে কইছে নয় যে আমি লড়া ছোৱালী আর আমি হেরিপরা আহি গেলে আমি আকো আগর দরে আহি যাব কিন্তু এই সত্য কথা যে আমার ধরক এটা 19 লড়া ছোৱালীখিনি কিন্তু বহুত লড়া ছোৱালী আমার শিক্ষকর আন্ডারত আছে আপনার হ্যাঁ শিক্ষকর টাস্টত আছে কিন্তু আমার সরু ক্লাসখানি নাই আমার সরু ক্লাসের স্টুডেন্টখিন যেটা আমার স্কুলবিল খুলব বা আর বেলে ধরনের পদ্ধতি করব তো দেখব আপনার আমার আগর এই পরিবেশ তো আহি যাব এই ক্ষেত্র মই বিশেষক মাধ্যমিক শিক্ষা পরিষদক অনুরোধ জানাও যে তেখেতকলে 2020 চনত যিখিনি প্রোগ্রাম করেছিল আমার রীতা ভূঁয়া ডাঙরিয়ানী কোয়ার দরে এই প্রোগ্রামখানি মডিফাই করে এটা প্রোগ্রাম করে এই প্রোগ্রামটি যদি করে তেতিয়াহলে আমার অভিভাবক সকলেও ধরো টিভিতে একটা প্রোগ্রাম দিলে সেই প্রোগ্রামটি গোটেই ফ্যামিলিটি লো ফেলে চাই পেলে লড়াটুয়ে যাতে কোনো বেয়া দিকত যাব নরে এই কথাবিল মানে আহি যাব এই এই কথাখিনি আপনার মানে সেবার ফালের পর করার ব্যবস্থাটা করি নিশ্চয় নিশ্চয় আমার হাতত সময় একেবারে কমে আছে সীমে বরা বাইদেউ আপনার শেষ মন্তব্য যেহেতুকে অনলাইনের বাইরে এটা বেলেগ একো বিকল্প ব্যবস্থা নাই গতি আজিকালি লড়া ছোৱালীবিলাকে ভিজুয়েলাইজেশনটো বেছিকে ভাল পায় নহয় জানো যেটো দেখা পায় পেলাই টিচার এগৰাকী পঢ়ুৱাটো যিদৰে বাইদেউ কলে তেনেকুৱা এটা ব্যৱস্থা কৰিলে হয়তো ষ্টুডেণ্টখিনি ফলপ্ৰসূ হ'ব আৰু তাৰ কাৰণে আমি অভিভাৱক চৰকাৰ টিচাৰ সকলোৱে সহায় সহযোগ কৰিব লাগিব নিশ্চয় ইতা মানে ফুয়া বাইদেউ হেক মন্তব্য একেবাৰে সময় কমি আছে এতিয়া ধৰক আমি বৰ্তমান সময়টো পাৰ হ'বলৈ চাব লাগিব সকলোৱে কেনেকৈ এতিয়া আমাৰ এটাই চিন্তা সুস্থভাৱে সকলোৱে থাকক ঘৰতে থাকক অনলাইন ক্লাছেই হওক বা কোনোবাই ফোন কৰিয়ে হওক যেনেকৈ হওক ছাত্ৰ ছাত্ৰীয়ে আমাৰ লগতো যোগাযোগ কৰক আমি যেনেকৈ পাৰোঁ আমিও সহায় কৰিম মই ভাবোঁ প্ৰত্যেকজন শিক্ষক যিকোনো মানে বিদ্যালয়ৰে নহওক প্ৰত্যেকজন শিক্ষকে একদম মানে তলৰ লেভেলৰ পৰা ওপৰ লেভেললৈ সকলোৱে সেৱা মনোবৃত্তি লৈ আহিছে তেওঁলোকে সকলোৱে শিকাব গতিকে ছাত্ৰ ছাত্ৰীও আগবাঢ়ি আহক অভিভাৱকো আগবাঢ়ি আহক আমিও আগবাঢ়ি যাম নিশ্চয় আমি সকলোৱে পৰস্পৰে পৰস্পৰৰ প্ৰতি দায়বদ্ধ হ'লে সমাজখন সুশৃংখলিত হ'বই আৰু ভাল দিন নিশ্চয় আহিব আমি এতিয়া আমি হতাশ হ'ব নালাগে সময় বেয়া হৈছে নিশ্চয় ভাল সময় আহিব আমি ভাল সময়ৰ অপেক্ষাত নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ মই মহিধৰ কলিতা ধন্যবাদ জ্ঞাপন কৰিছোঁ গোবিন্দ কলিতা ডাঙৰীয়া ৰীতামণি ভূঞা বাইদেউ আৰু ডক্টৰ সীমা বৰা বাইদেউ আমি আটাইগৰাকী অতিথিক অনুষ্ঠানৰ তৰফৰ পৰা পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আহি এই অনুষ্ঠানৰ মাজত যিখিনি পৰামৰ্শ আপোনালোকে আচলতে আগবঢ়াইছে আৰু অনলাইন শিক্ষাৰ ওপৰত যি ধৰণে আপোনালোকৰ নিজৰ নিজৰ মন্তব্য আৰু নিজৰ নিজৰ অভিজ্ঞতাৰ কথা নিজে ব্যক্ত কৰিছে এই কথাখিনি নিশ্চয় অসমৰ যি সংশ্লিষ্ট কর্তৃপক্ষ আছে যিসকলে এই সকলো কথা মনিটরিং করে আছে তেওঁলোকে নিশ্চয় যদি এই অনুষ্ঠান কোনোবাই চাই আছে তেনেহলে এই কথাখিনি কারণ চারিওগী এই বিষয়তে জড়িত চারিওগিয়ে শিক্ষকতা বৃত্তির জড়িত আর এই বিষয়টি আটাইতকে বেশি ভালদরে জানে আর যথেষ্ট এই ক্ষেত্রে অভিজ্ঞতা আছে আর চারিওগী নিজের অভিজ্ঞতার ফলের পর যিখিনি পরামর্শ আগবাইছে সেই পরামর্শখিন অন্তত বিবেচনা করক আর পরবর্তী সময় অসমের যে ছাত্রর যখন সমাজ আছে শিক্ষার যখন সমাজ আছে সেই সমাজখান সুস্থির করে রাখব বলে আমি আশাবাদী হই এই অনুষ্ঠানের মই পুনর্বার চারিওগী অতিথিক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করে এই অনুষ্ঠানের বিদায় মিলিছ ধন্যবাদ শুভরাত্রি।